Dear students, welcome to my channel Easy English. ছাত্ৰ-ছাত্ৰীসকল, আমি আজি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকৰ একাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ এটি পাঠটি হৈছে দ্য আইলিং প্লেনেট দ্য গ্ৰীণ মুভমেণ্টছ ৰোল। দ্য আইলিং প্লেনেট, আইলিং শব্দৰ অৰ্থ হৈছে বেমাৰী বা ৰোগীয়া বা অসুস্থ। প্লেনেট মানে হৈছে গ্ৰহ, অৰ্থাৎ দ্য আইলিং প্লেনেট ৰোগীয়া গ্ৰহ, বেমাৰী গ্ৰহ বা অসুস্থ গ্ৰহ। এই শব্দটোৰ জৰিয়তে কাৰ কথা বুজোৱা হৈছে? আমাৰ পৃথিৱীখনৰ কথা বুজোৱা হৈছে, কিয়নো সৌৰজগতত যিমানকেইটা গ্ৰহ আছে সেই আটাইকেইটা গ্ৰহৰ ভিতৰত কেৱল পৃথিৱীতেই জীৱ থকাৰ প্ৰমাণ পোৱা গৈছে এতিয়ালৈকে। সেয়ে দ্য আইলিং প্লেনেট অৰ্থাৎ এই শব্দটোৰে পৃথিৱীখনৰ কথা বুজোৱা হৈছে যে পৃথিৱীখন এতিয়া ৰোগীয়া হৈ গৈ আছে, বেমাৰী হৈ গৈ আছে বা অসুস্থ হৈ গৈ আছে। আৰু এই ক্ষেত্ৰত দ্য গ্ৰীণ মুভমেণ্টছ ৰোল, সেউজ আন্দোলনৰ ভূমিকা কি, এই সম্পৰ্কে ইয়াত আলোচনা কৰা হৈছে। গ্ৰীণ মানে হৈছে সেউজ, মুভমেণ্ট মানে হৈছে আন্দোলন, ৰোল মানে হৈছে ভূমিকা, যে সেউজ আন্দোলনে কেনেকুৱা ধৰণৰ ভূমিকা গ্ৰহণ কৰিব। কাৰণ পৃথিৱীখন যদি সুস্থ হৈ থাকিবলগীয়া হয়, পৃথিৱীখন ধুনীয়া হৈ থাকিবলগীয়া হয়, ভাল হৈ থাকিবলগীয়া হয়, ইয়াৰ প্ৰকৃতি সুৰক্ষিত হ'বই লাগিব। আৰু এই পাঠটোৰ এইটোৱে হৈছে মূল মেছেজ। আমি যেতিয়া মূল পাঠটো পঢ়িম এই সকলোবোৰ কথা ভালদৰে বুজি পাম। এতিয়া আমি মূল আলোচনালৈ আগবাঢ়িছোঁ। ওৱান কেন নট ৰিকল এনি মুভমেণ্ট ইন ৱৰ্ল্ড হিষ্ট্ৰী। পৃথিৱীৰ বুৰঞ্জীত এনেকুৱা কোনো আন্দোলনৰ কথা কোনোবাই ৰিকল কৰিব নোৱাৰে বা মনত পেলাব নোৱাৰে হুইচ হেজ গ্ৰিপড দ্য ইমাজিনেশ্যন অফ দ্য এণ্টায়াৰ হিউমেন ৰেচ। এণ্টায়াৰ হিউমেন ৰেচ মানে হৈছে সমগ্ৰ মানৱ জাতি, ৰেচ মানে হৈছে জাতি, এণ্টায়াৰ মানে গোটেই। হুইচ হেজ গ্ৰিপড দ্য ইমাজিনেশ্যন অফ দ্য এণ্টায়াৰ হিউমেন ৰেচ, যি সমগ্ৰ মানৱ জাতিৰ যি ইমাজিনেশ্যন, কল্পনা, তাক গ্ৰিপ কৰিছিল অৰ্থাৎ প্ৰভাৱিত কৰিছিল বা আকৰ্ষিত কৰিছিল। এনেকুৱা এটা আন্দোলনৰ কথা কোনেও মনত পেলাব নোৱাৰে যি সমগ্ৰ মানৱ জাতিক কি কৰিছিল? প্ৰভাৱিত কৰিছিল বা আকৰ্ষিত কৰিছিল। চ' কমপ্লিটলি এণ্ড চ' ৰেপিডলি এজ দ্য গ্ৰীণ মুভমেণ্ট। চ' কমপ্লিটলি, ইমান সম্পূৰ্ণভাৱে, এণ্ড চ' ৰেপিডলি, ইমান খৰকৈ, এজ দ্য গ্ৰীণ মুভমেণ্ট হুইচ ষ্টাৰ্টেড নিয়েৰলি 25 years ago। যিদৰে সেউজ আন্দোলনে মানুহক সম্পূৰ্ণভাৱে আৰু ইমান খৰকৈ সমগ্ৰ মানৱ জাতিক, পৃথিৱীৰ সমগ্ৰ মানৱ জাতিক প্ৰভাৱিত কৰিছিল, এনে কোনো আন্দোলনৰ কথা কোনেও মনত পেলাব নোৱাৰে হুইচ ষ্টাৰ্টেড নিয়েৰলি 25 years ago। আৰু যি আন্দোলনৰ আৰম্ভণি কেতিয়া হৈছিল? 25 বছৰৰ আগেয়ে। ইন 1972, 1972 চনত দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট নেশ্যন ৱাইড গ্ৰীণ পাৰ্টি ৱাজ ফাউণ্ডেড ইন নিউজিলেণ্ড। 1972 চনত পৃথিৱীৰ প্ৰথমটো ৰাষ্ট্ৰজোৰা যি গ্ৰীণ পাৰ্টি, সেউজ দল, সেইটো ক'ত পোৱা গৈছিল? নিউজিলেণ্ডত, ইন নিউজিলেণ্ড। চিন্স দেন, আৰু তেতিয়াৰ পৰাই দ্য মুভমেণ্ট হেজ নট লুকড বেক, এই আন্দোলনে আৰু পিছলৈ উভতি চাবলগীয়া হোৱা নাই। উই হেভ শ্বিফটেড, আমি শ্বিফ্ট কৰিলোঁ, স্থানান্তৰ কৰিলোঁ, সলনি কৰিলোঁ। ওৱান হপছ, এটা আশা, ইৰেভকেবলি, চিৰস্থায়ীভাৱে। আৰু আমি এইটো কি সলনি কৰিলোঁ? ফ্ৰম দ্য মেকানিষ্টিক ভিউ টু এ হলিষ্টিক এণ্ড ইক'লজিকেল ভিউ অফ দ্য ৱৰ্ল্ড। পৃথিৱীখনৰ প্ৰতি থকা আমাৰ যি দৃষ্টিভংগী, সেই দৃষ্টিভংগীক আমি স্থায়ীভাৱে সলনি কৰিলোঁ। পূৰ্বে আমাৰ ধাৰণাটো কেনেকুৱা আছিল? দৃষ্টিভংগী কেনেকুৱা আছিল? মেকানিষ্টিক ভিউ। ইয়াৰ আগতে আমি পৃথিৱীখনক এক যান্ত্ৰিক প্ৰক্ৰিয়া বুলি আমি ভাবিছিলোঁ, নহয় জানো? কিন্তু এতিয়া আমাৰ সেই দৃষ্টিভংগী স্থায়ীভাৱে সলনি হৈছে। আৰু আমি কেনেদৰে চাওঁ? এ হলিষ্টিক এণ্ড ইক'লজিকেল ভিউ। হলিষ্টিক মানে হৈছে সামগ্ৰিক, ইক'লজিকেল মানে হৈছে পাৰিপাৰ্শ্বিক। পাৰিপাৰ্শ্বিক মানে হৈছে আমি চকু মেলিয়ে প্ৰকৃতি যি দেখা পাওঁ, আকাশ, পাহাৰ, নদী, পৰ্বত, পথাৰ যি দেখিছোঁ, এই সকলোবোৰ মিলিয়ে হৈছে কি? পাৰিপাৰ্শ্বিকতা বা পৰিৱেশ। গতিকে আমি এতিয়া পৃথিৱীখনক এক যান্ত্ৰিক প্ৰক্ৰিয়া বুলি নাভাবোঁ। পৃথিৱীখনক আমি এটা পাৰিপাৰ্শ্বিক যি দৃষ্টিভংগী, আৰু ইয়াক আমি সামগ্ৰিকভাৱে এতিয়া আমি চাবলৈ আৰম্ভ কৰিছোঁ। ইট ইজ এ শ্বিফ্ট ইন হিউমেন পাৰ্চেপশ্যনছ। পাৰ্চেপশ্যনছ মানে হৈছে ধাৰণা, আৰু ই মানুহৰ ধাৰণাৰ এটা সাংঘাতিক বা কি হ'ব? এতিয়া মানুহৰ ধাৰণাৰ এটা স্থানান্তৰ বা পৰিৱৰ্তন। এজ ৰিভলিউচনেৰী এজ ডেট ইণ্ট্ৰডিউচড বাই কপাৰ্নিকাছ। আৰু এই যিটো মানুহৰ যি দৃষ্টিভংগীৰ পৰিৱৰ্তন, ই এটা সাংঘাতিক পৰিৱৰ্তন। ই কেনেকুৱা বুলি কৈছে? ই এটা বৈপ্লৱিক পৰিৱৰ্তন। আৰু এই বৈপ্লৱিক পৰিৱৰ্তনটো কেনেকুৱা? যিদৰে বহু শ বছৰ আগতে কপাৰ্নিকাছে আৰম্ভ কৰিছিল। হু টট মেনকাইণ্ড, যি কপাৰ্নিকাছে
মানৱ জাতিক শিকাইছিল কি শিকাইছিল ইন দ্য 16th century ষষ্ঠদশ শতিকাত কপাৰ্নিকাছে মানৱ জাতিক শিকাইছিল যে দ্য আৰ্থ এণ্ড দ্য আদাৰ প্লেনেটছ ৰিভল্ভ ৰাউণ্ড দ্য ছান পৃথিৱী আৰু ইয়াৰ অন্য গ্ৰহবিলাকে সূৰ্যটোৰ চাৰিওফালে ঘূৰি থাকে আৰু সেই মানুহবিলাকক যে কপাৰ্নিকাছে শিকাইছিল এই কথাটো যে আচলতে কি হ'ল আগতে মানুহে কি বুলি ভাবিছিল যে পৃথিৱীখন ৰৈ থাকে সূৰ্যটো চাৰিওফালে ঘূৰি থাকে কপাৰ্নিকাছে প্ৰথম এই কথাটো ক'বলৈ আৰম্ভ কৰিছিল যে নহয় সূৰ্যটো ৰৈ থাকে আৰু পৃথিৱী আৰু ইয়াৰ অন্য গ্ৰহবিলাকে সূৰ্যটোক প্ৰদক্ষিণ কৰি থাকে বা সূৰ্যটোৰ চাৰিওফালে ঘূৰি থাকে আৰু এই কপাৰ্নিকাছে যি এই কথাটো মানুহক শিকালে মানৱ জাতিক শিকালে ই মানুহৰ চিন্তাধাৰালৈ এটা বৈপ্লৱিক পৰিৱৰ্তন আনিছিল আৰু সেই কপাৰ্নিকাছৰ সময়ত যিদৰে এটা বৈপ্লৱিক পৰিৱৰ্তন মানুহৰ চিন্তালৈ আহিছিল এতিয়াও আমাৰ চিন্তাধাৰালৈ কি হৈছে এনেধৰণৰ এটা বৈপ্লৱিক পৰিৱৰ্তন আহি পৰিছে ফৰ দ্য ফাৰ্ষ্ট টাইম ইন হিউমেন হিষ্ট্ৰী মানৱ জাতিৰ ইতিহাসত প্ৰথমবাৰৰ বাবে দেয়াৰ ইজ এ গ্ৰয়িং ৱৰ্ল্ড ৱাইড কনচিয়াছনেছ ৱৰ্ল্ড ৱাইড গোটেই পৃথিৱীজোৰা এটা কনচিয়াছনেছ সচেতনতা মানুহৰ মাজত গ্ৰ' হ'বলৈ ধৰিছে বাঢ়ি আহিবলৈ ধৰিছে ডেট দ্য আৰ্থ ইট চেল্ফ ইজ এ লিভিং অৰ্গেনিজিম মানে জীৱ যে মানুহৰ মাজত প্ৰথমবাৰৰ বাবে গোটেই পৃথিৱীজুৰি মানুহৰ মাজত এটা সচেতনতা বাঢ়ি আহিবলৈ ধৰিছে আৰু সেইটো হৈছে কি ডেট দ্য আৰ্থ ইট চেল্ফ ইজ এ লিভিং অৰ্গেনিজিম যে পৃথিৱীখন নিজে এটা জীৱ থকা বস্তু এন এনৰ্মাছ বিং এনৰ্মাছ মানে হৈছে বিশাল ই এনেকুৱা এটা বিশাল বস্তু পৃথিৱীখন অফ হুইচ উই আৰ পাৰ্টছ আৰু সেই বিশাল পৃথিৱীখনৰ সেই বিশাল যি বস্তু সেই বিশাল প্ৰক্ৰিয়াৰ আমি মাত্ৰ একোটা অংশ এটা পাৰ্ট ইট হেজ ইটছ অ'ন মেটাবলিক নিডছ আৰু এই পৃথিৱীখনৰ কি হৈছে ইয়াৰ নিজৰ কিছুমান মেটাবলিক মানে হৈছে এই যে আমি মানুহবোৰ জীয়াই থাকোঁ বা যিকোনো এটা জীৱ প্ৰাণী জীয়াই থাকে এই জীয়াই থকা প্ৰক্ৰিয়াটোত কি হৈছে যে আমাৰ শৰীৰৰ ভিতৰত এটা ৰাসায়নিক প্ৰক্ৰিয়া চলি থাকে এই যে আমি আহাৰ খালোঁ আহাৰ খোৱাৰ পিছত আহাৰটো হজম হয় সি শক্তিলৈ পৰিৱৰ্তন হয় নহয় জানো এই গোটেই প্ৰক্ৰিয়াটো হৈছে এটা ৰাসায়নিক প্ৰক্ৰিয়া আৰু এই গোটেই প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় মেটাবলিজিম বুলি কোৱা হয় আৰু যিদৰে আমাক আহাৰৰ প্ৰয়োজন হয় আমি মানুহবোৰ জীয়াই থাকিবৰ কাৰণে জীৱবোৰ জীয়াই থাকিবৰ কাৰণে আমাক এটা ৰাসায়নিক প্ৰক্ৰিয়াৰ প্ৰয়োজন হয় পৃথিৱীখনো যিহেতু তাৰ এটা জীৱ আছে পৃথিৱীখন জীৱিত হয় সেইবাবে পৃথিৱীখনো জীয়াই থাকিবৰ বাবেও এনেকুৱা কিছুমান মেটাবলিক প্ৰয়োজন আছে এণ্ড ভাইটেল প্ৰচেছেছ উইচ নিড এণ্ড ভাইটেল প্ৰচেছেছ আৰু ইয়াৰ এটা ভাইটেল মূল্যৱান এটা প্ৰক্ৰিয়া আছে হুইচ নিড টু বি ৰেচপেক্টেড এণ্ড প্ৰিজাৰ্ভড আৰু সেই যি ভাইটেল প্ৰচেছ যি মেটাবলিক নিড তাক আমি কি কৰিব লাগিব সদায় হুইচ নিড টু বি ৰেচপেক্টেড সন্মান কৰিব লাগিব এণ্ড প্ৰিজাৰ্ভড আৰু আমি তাক সংৰক্ষণ কৰি ৰাখিব লাগিব কাৰণ পৃথিৱীখন যিহেতু জীৱ আছে গতিকে জীৱটোক যদি আমি সুৰক্ষিত কৰি ৰাখিবলগীয়া হয় ভালকৈ ৰাখিবলগীয়া হয় তেনেহ'লে পৃথিৱীৰ যিখিনি প্ৰয়োজন পৃথিৱীখন সুস্থ হৈ থাকিবৰ কাৰণে যি প্ৰয়োজন পৃথিৱীখন জীয়াই থাকিবৰ কাৰণে যিখিনি প্ৰয়োজন সেই প্ৰয়োজনখিনিক আমি সন্মান কৰিব লাগিব আৰু সেই প্ৰয়োজনখিনিক আমি কি কৰিব লাগিব সংৰক্ষিত কৰি ৰাখিব লাগিব সুৰক্ষিত কৰি ৰাখিব লাগিব দ্য আৰ্থছ ভাইটেল চায়েন্স ৰিভিল এ পেচেণ্ট ইন ডিক্লাইনিং হেল্থ পৃথিৱীখনৰ যিবোৰ ভাইটেল চায়েন্স অতিকে গুৰুত্বপূৰ্ণ যিবোৰ চিহ্ন ৰিভিল ইহঁতে এই কথাই প্ৰকাশ কৰে উন্মোচিত কৰে এ পেচেণ্ট ইন ডিক্লাইনিং হেল্থ যে পৃথিৱীখনৰ অৱস্থাটো কেনেকুৱা এ পেচেণ্ট ইন ডিক্লাইনিং হেল্থ ডিক্লাইনিং মানে হৈছে অৱনতি হোৱা যে পৃথিৱীখনৰ যিবোৰ গুৰুত্বপূৰ্ণ চিহ্ন ইহঁতে আমাক এইটো কথাই দেখুৱাইছে যে পৃথিৱীখনৰ অৱস্থাটো বৰ্তমান স্বাস্থ্যৰ অৱনতি ঘটি থকা এজন পেচেণ্টৰ দৰে অৰ্থাৎ ৰোগীৰ দৰে উই হেভ বিগান টু ৰিয়েলাইজ আৱাৰ এথিকেল অব্লিগেশ্যনছ উই হেভ বিগান টু ৰিয়েলাইজ আমি উপলব্ধি কৰিবলৈ আৰম্ভ কৰিছোঁ আমি মানৱ জাতিয়ে উপলব্ধি কৰিবলৈ আৰম্ভ কৰিছোঁ আৱাৰ এথিকেল অব্লিগেশ্যনছ আমাৰ যি নৈতিক দায়বদ্ধতা টু বি এ গুড ষ্টিৱাৰ্ড মানে হৈছে তত্ত্বাৱধায়ক টু বি এ গুড ষ্টিৱাৰ্ড অফ দ্য প্লেনেট এই গ্ৰহটোৰ পৃথিৱীখনৰ এজন ভাল তত্ত্বাৱধায়ক হিচাপে আমি আমাৰ নৈতিক দায়বদ্ধতাক উপলব্ধি কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু লগতে কি আৰম্ভ কৰিছোঁ ৰেছপনচিবল ট্ৰাষ্টিজ অফ দ্য লিগেচি টু ফিউচাৰ জেনেৰেশ্যন এণ্ড ৰেছপনচিবল ট্ৰাষ্টি এজন দায়বদ্ধ তত্ত্বাৱধায়ক হিচাপে অফ দ্য লিগেচি মানে হৈছে উত্তৰাধিকাৰ টু ফিউচাৰ জেনেৰেশ্যনছ আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে যি দায়বদ্ধ এজন তত্ত্বাৱধায়ক হিচাপে আমাৰ যি দায়বদ্ধতা তাক আমি উপলব্ধি কৰিবলৈ আৰম্ভ কৰিছোঁ কাৰণ এইখন পৃথিৱীত কেৱল আমি জীয়াই নাথাকোঁ আমাৰ পিছত ভৱিষ্যত প্ৰজন্মই এইখন পৃথিৱীত জীয়াই থাকিব গতিকে তেওঁলোকৰ বাবে এজন দায়বদ্ধ তত্ত্বাৱধায়ক হিচাপে আমি আমাৰ যি ৰেছপনচিবিলিটি তাক আমি ইতিমধ্যে উপলব্ধি কৰিবলৈ আৰম্ভ কৰিছোঁ দ্য কনচেপ্ট অফ ছাষ্টেইনেবল ডেভেলপমেণ্ট অসমীয়াত হ'ব বহনক্ষম উন্নয়ন যে বহনক্ষম উন্নয়নৰ যি ধাৰণা ৱাজ পপুলাৰাইজড ইন
1987 1987 চনতে এই ধাৰণাটোক পপুলাৰাইজ কৰি তোলা হৈছিল অৰ্থাৎ জনপ্ৰিয় কৰি তোলা হৈছিল বাই দ্য ৱৰ্ল্ড কমিশ্যন অন এনভাইৰনমেণ্ট এণ্ড ডেভেলপমেণ্ট এই যিখন কমিশ্যন আছিল এই কমিশ্যনখনে 1987 চনতে বহনক্ষম উন্নয়নৰ ধাৰণাটোক জনপ্ৰিয় কৰি তুলিছিল ইন ইটছ ৰিপৰ্ট ইট ডিফাইন্ড দ্য আইডিয়া এজ আৰু এই কমিশ্যনখনে তেওঁলোকৰ যিটো ৰিপৰ্ট আছিল যি প্ৰতিবেদন আছিল সেই প্ৰতিবেদনতে বহনক্ষম উন্নয়নৰ যি ধাৰণা সেই আইডিয়াটো তেওঁলোকে কি কৰিছিল এইদৰে ডিফাইন কৰিছিল সংজ্ঞা দিছিল ডেভেলপমেণ্ট ডেট মিটছ দ্য নিডছ অফ দ্য প্ৰেজেণ্ট যে উন্নয়ন হ'ব লাগে আৰু উন্নয়ন কেনেকুৱা হ'ব লাগে ডেট মিটছ দ্য নিডছ অফ দ্য প্ৰেজেণ্ট আজিৰ সময়ৰ বৰ্তমানৰ চাহিদা পূৰণ কৰিব পৰাকৈ উন্নয়ন হ'ব লাগে উইদাউট কম্প্ৰমাইজিং কিন্তু উইদাউট কম্প্ৰমাইজিং আপোচ নকৰাকৈ কিহত আপোচ নকৰাকৈ উইদাউট কম্প্ৰমাইজিং দ্য এবিলিটি অফ ফিউচাৰ জেনেৰেশ্যনছ টু মিট দেয়াৰ নিডছ ভৱিষ্যত প্ৰজন্মই তেওঁলোকৰ যি চাহিদা সেই চাহিদা প্ৰয়োজনৰ যি সামৰ্থ্য সেই সামৰ্থ্যৰ সৈতে কোনো ধৰণৰ আপোচ নোহোৱাকৈহে আজিৰ সময়ৰ উন্নয়ন হ'ব লাগিব অৰ্থাৎ আজি আমি উন্নয়ন কৰিব লাগিব কিন্তু সেই উন্নয়ন কেনেকুৱা হ'ব লাগিব ভৱিষ্যত প্ৰজন্মক যাতে সি কোনো ধৰণৰ ক্ষতি নকৰে সেই ধৰণে আমি উন্নয়ন হ'ব লাগিব ইয়াৰ অৰ্থটো এইটোৱেই উইদাউট ষ্ট্ৰিপিং দ্য নেচাৰেল ৱৰ্ল্ড অফ ৰিচোৰ্চেছ যে আমি ষ্ট্ৰিপিং মানে নগ্ন কৰি পেলোৱা হয়নে যে আমি কি কৰিব নালাগিব নেচাৰেল ৱৰ্ল্ড অফ ৰিচোৰ্চেছ মানে হৈছে সম্পদ পৃথিৱীখনৰ যি সম্পদসমূহ আছে যিবোৰ সম্পদ কি হ'ব ফিউচাৰ জেনেৰেশ্যনছ উড নিড ভৱিষ্যত প্ৰজন্মক দৰকাৰ হ'ব পৰা প্ৰয়োজন হ'ব পৰা যিবোৰ পৃথিৱীৰ সম্পদ আছে সেই সম্পদসমূহ নষ্ট নকৰাকৈ খনন নকৰাকৈ পৃথিৱীখনক নগ্ন নকৰাকৈ আমি কি কৰিব লাগিব সম্পদসমূহৰ ব্যৱহাৰ কৰিব লাগিব আৰু সম্পদসমূহ যেতিয়া আমি ব্যৱহাৰ কৰিম আজি উন্নয়নৰ কাৰণে এই কথাটো আমি নিশ্চিত হ'ব লাগিব যে ভৱিষ্যত প্ৰজন্মক যিখিনি সম্পদৰ প্ৰয়োজন হ'ব সেইখিনি সম্পদ যাতে আমি আজিয়ে নষ্ট কৰি নেপেলাওঁ আৰু এটোৱে হৈছে বহনক্ষম উন্নয়ন বা সাস্টেইনেবল ডেভেলপমেণ্ট ইন দ্য জু এট লুচাকা জাম্বিয়া হৈছে আফ্ৰিকাৰ এখন দেশৰ নাম আৰু জাম্বিয়াৰ লুচাকাত থকা যিখন জু আছিল অৰ্থাৎ চিৰিয়াখানা আছিল দেয়াৰ ইজ এ কেজ মানে হৈছে পিঞ্জৰা যে চিৰিয়াখানাত কি হয় যিবোৰ হিংস্ৰ জন্তু সিহঁতক পিঞ্জৰাৰ ভিতৰত বন্দী কৰি ৰখা হয় আৰু তেনেকুৱা এটা পিঞ্জৰাত কি হৈছিল হোৱাৰ এটা নটিছ ৰিডছ তাত এখন জাননী আঁৰি থোৱা আছিল আৰু জাননীখনত পঢ়িবলৈ পোৱা যায় দ্য ৱৰ্ল্ডছ মষ্ট ডেঞ্জাৰাছ এনিমেল পৃথিৱীৰ আটাইতকৈ ভয়ংকৰ জন্তু বা জানুৱাৰ ইনচাইড দ্য কেজ আৰু যেতিয়া তুমি সেই পৃথিৱীৰ আটাইতকৈ ভয়ংকৰ জানুৱাৰটো চাবলৈ যাবা ইনচাইড দ্য কেজ পিঞ্জৰাটোৰ ভিতৰ ফালে কি দেখা যায় দেয়াৰ ইজ ন' এনিমেল তাৰ ভিতৰত কিন্তু কোনো জন্তু ৰখা নহয় বাট এ মিৰৰ হুৱেৰ ইউ চি ইয়ৰ চেল্ফ তাৰ ভিতৰত কি থোৱা থাকে এখন আইনা থোৱা থাকে আৰু যিখন আইনাত তুমি নিজকে দেখিবলৈ পাবা অৰ্থাৎ ইয়াৰ জৰিয়তে চিৰিয়াখানাখনে এনেকুৱা এটা বাৰ্তা দিব বিচাৰিছে যে পৃথিৱীৰ ভিতৰত আটাইতকৈ ভয়ংকৰ যদি কিবা জন্তু আছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ভয়ংকৰ যদি কিবা জানুৱাৰ আছে সেয়া হৈছে স্বয়ং মানুহ থেংকছ টু দ্য এফৰ্টছ অফ এ নাম্বাৰ অফ এজেঞ্চিজ আৰু লেখকে ধন্যবাদ জনাইছে থেংকছ কৰিছে কাৰ কাৰণে টু দ্য এফৰ্টছ অফ এ নাম্বাৰ অফ এজেঞ্চিজ এফৰ্টছ মানে হৈছে প্ৰচেষ্টা নাম্বাৰ অফ এজেঞ্চিজ ইন ডিফাৰেণ্ট কাণ্ট্ৰিজ বিভিন্ন দেশত থকা বহু সংখ্যক এজেঞ্চি মানে হৈছে অসমীয়াত হ'ব সংস্থা যে বিভিন্ন দেশত কাম কৰি থকা বিভিন্ন সংস্থাসমূহক লেখকে ধন্যবাদ জনাইছে থেংকছ বুলি কৈছে কিয় কৈছে এ নিউ এৱাৰনেছ হেজ নাও ডাউণ্ড কাৰণ এটা নতুন সজাগতা মানুহৰ মাজত কি হৈছে ডাউণ্ড ডাউণ্ড মানে ৰাতিপুৱা বুজায় পুৱা ঢলফাট দিয়ে যে সেই সময়টোক ডাউণ্ড বুলি কয় কিন্তু ইয়াত উপলব্ধি কৰা বুজাইছে যে মানুহবিলাকে নতুনকৈ উপলব্ধি কৰিবলৈ শিকিছে আপন দ্য মষ্ট ডেঞ্জাৰাছ এনিমেল ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ ভয়ংকৰ জন্তুটোৱে এতিয়া কি হৈছে নতুনকৈ তেওঁলোকৰ মাজত এটা সজাগতা তেওঁলোকে উপলব্ধি কৰিবলৈ আৰম্ভ কৰিছে আৰু সেইবাবে লেখকে পৃথিৱীৰ বিভিন্ন দেশত কাম কৰি থকা এনে সংস্থাবিলাকক ধন্যবাদ জনাইছে হি হেজ ৰিয়েলাইজড আৰু মানুহে এতিয়া ৰিয়েলাইজ কৰিছে উপলব্ধি কৰিছে দ্য উইজডম অফ শ্বিফটিং ফ্ৰম এ ছিষ্টেম কাৰণ এতিয়া মানুহে হি হেজ ৰিয়েলাইজড মানুহে এতিয়া উপলব্ধি কৰিছে দ্য উইজডম অফ শ্বিফটিং ফ্ৰম এ ছিষ্টেম বেছড অন ডমিনেশ্যন টু ওৱান বেছড অন পাৰ্টনাৰশ্বিপ এতিয়া মানুহৰ জ্ঞানটো কি হৈছে সলনি হৈছে আৰু ক'ৰ পৰা ক'লৈ সলনি হৈছে ফ্ৰম এ ছিষ্টেম আগতে এটা ছিষ্টেম আছিল ছিষ্টেমটো কি আছিলে বেছড অন ডমিনেশ্যন আগতে মানুহে প্ৰকৃতিক দমন কৰিছিল আৰু কিন্তু এতিয়া কি হৈছে মানুহৰ দৃষ্টিভংগী সলনি হৈছে জ্ঞান সলনি হৈছে আৰু এতিয়া কি কৰে ওৱান বেছড অন পাৰ্টনাৰশ্বিপ এতিয়া মানুহে প্ৰকৃতিক নিজৰ বন্ধু হিচাপে ভাবে এতিয়া আগতে চোৱা এইকাৰণে কৈছে যে মানুহে পূৰ্বে প্ৰকৃতিক দমন কৰিছিল কাৰণ
মানুহে মন গ'লে তেতিয়া চিকাৰ কৰি পেলাই, জীৱ জন্তু মাৰি পেলাই, গছ কাটি পেলাই, পাহাৰ কাটি পেলাই যি মন যায় কৰি দিব পাৰে। কিন্তু আজিৰ সময়ত মানুহে কি কৰে, আমি জীৱ জন্তু নামাৰোঁ। যেতিয়া আমি কোনোবা জীৱ জন্তু পাওঁ আমি সিহঁতক সংৰক্ষণ কৰোঁ। ক'ৰবাত সাপ পাইছোঁ, ক'ৰবাত বাঘ পাইছোঁ, ক'ৰবাত হৰিণ পাইছোঁ, আমি সিহঁতক সংৰক্ষণ কৰোঁ। গছ কাটি নেপেলাওঁ। গছ কাটি পেলালে কি হয়, আজিকালি প্ৰতিবাদ হৈ যায়, নহয় জানো? আৰু সেইকাৰণে কি বুলি কৈছে যে এই এজেঞ্চিবিলাকে যে বিভিন্ন দেশত কাম কৰি আছে, তেওঁলোকে এটা মানুহৰ মাজত নতুন সজাগতা সৃষ্টি কৰিবলৈ সক্ষম হৈছে। আৰু সেই সজাগতাটো হৈছে কি, যে মানুহৰ জ্ঞান সলনি হৈছে। আগতে মানুহে প্ৰকৃতিক দমন কৰিছিল, কিন্তু এতিয়া কি হৈছিল, মানুহে প্ৰকৃতিক নিজৰ বন্ধু হিচাপে লৈ জীয়াই থাকিবলৈ শিকিছে। চাইণ্টিষ্ট হেভ কেটেলগড, কেটেলগ শব্দৰ অৰ্থ হৈছে তালিকাভুক্ত কৰা, যে বৈজ্ঞানিকসকলে তালিকাভুক্ত কৰিছে এবাউট 1.4 মিলিয়ন লিভিং স্পেচিছ। লিভিং স্পেচিছ মানে হৈছে জীৱিত প্ৰজাতি। যে চাইণ্টিষ্টসকলে পৃথিৱীত থকা 1.4 মিলিয়ন জীৱ এতিয়ালৈকে তালিকাভুক্ত কৰিছে, অৰ্থাৎ এতিয়ালৈকে চিনাক্ত কৰা হৈছে, উইথ হুইচ মেনকাইণ্ড শ্বেয়াৰ্ছ দ্য আৰ্থ, যাৰ সৈতে মানৱ জাতিয়ে পৃথিৱীখন শ্বেয়াৰ কৰিছে, অৰ্থাৎ একেলগে বাস কৰিছে, একেখন পৃথিৱীতে বাস কৰিছে। এষ্টিমেটছ ভাৰি ৱাইডলি এজ ৰিগাৰ্ডছ, ধাৰণা কৰা হৈছে যে কি বুলি, দ্য ষ্টিল আনকেটেলগড লিভিং স্পেচিছ, এতিয়ালৈকে তালিকাভুক্ত নোহোৱা, অৰ্থাৎ চিনাক্ত নোহোৱা জীৱিত প্ৰজাতি। বায়'লজিষ্ট ৰেকন, বায়'লজিষ্ট মানে হৈছে জীৱবিজ্ঞানী, ৰেকন মানে হৈছে গণনা কৰা, যে জীৱবিজ্ঞানীসকলে গণনা কৰিছে ডেট এবাউট 3 to 100 মিলিয়ন আদাৰ লিভিং স্পেচিছ, যে এতিয়াও 3 মিলিয়নৰ পৰা 100 মিলিয়ন পৰ্যন্ত জীৱ এতিয়াও পৃথিৱীত জীয়াই আছে, যিবোৰ জীৱৰ সৈতে আমি একেখন পৃথিৱীতে বসবাস কৰি আছোঁ। আৰু তাৰ সংখ্যা কিমান হ'ব বুলি কৈছে, 3 মিলিয়নৰ পৰা 100 মিলিয়নলৈকে হ'ব পাৰে, যিবোৰ জীৱ এতিয়ালৈকে আৱিষ্কৃত হোৱা নাই। লিভিং স্পেচিছ ষ্টিল লেংগুৱেজ মানে হৈছে একদম মৰুকৈ জীয়াই থকা, খুব দুৰ্বলভাৱে জীয়াই থকা। আননেমড ইন ইগনমিনিয়াছ ডাৰ্কনেছ, ইগনমিনিয়াছ মানে হৈছে অসন্মানজনকভাৱে, অৰ্থাৎ যাক কোনোৱে চিনিয়ে নাপায়, এনেকুৱা এটা অৱস্থাত ডাৰ্কনেছ, এনেকৈ সিহঁত আন্ধাৰত এতিয়াও লুকাই আছে, পৰিচয় নোহোৱাকৈ, চিনাকি নোহোৱাকৈ এতিয়াও এনেধৰণৰ 3 পৰা 100 মিলিয়ন লিভিং স্পেচিছ, জীৱিত প্ৰজাতি পৃথিৱীত এতিয়াও খুব মৰুকৈ অসন্মানজনকভাৱে, অচিনাক্তভাৱে এতিয়াও জীয়াই আছে। ওৱান অফ দ্য আৰ্লি ইণ্টাৰনেশ্যনেল কমিশ্যনছ মানে হৈছে আন্তৰ্জাতিক আয়োগ বা আন্তঃৰাষ্ট্ৰীয় আয়োগ বা কমিটি, যে তেতিয়া কি হৈছিল, পৰিৱেশ সুৰক্ষাৰ বাবে বিভিন্ন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সংস্থাবিলাকে কাম কৰি আছিল, নহয় জানো? আৰু তাৰে ভিতৰত অন্যতম আছিল হুইচ ডিল্ড ইণ্টাৰ মানে হৈছে বহুতৰ মাজতে অন্যতম, নহয় জানো? সেই যে বিভিন্ন সংস্থাবিলাকে কাম কৰি আছিল, তাৰ ভিতৰত অন্যতম আছিল, আৰু যি ডিল কৰিছিল কিহৰ সৈতে, উইথ দ্য কুৱেশ্যন অফ ইক'লজি এণ্ড এনভাইৰনমেণ্ট, যি পৰিস্থিতিতন্ত্ৰ আৰু পৰিৱেশৰ সুৰক্ষাৰ বাবে কাম কৰি আছিল, ৱাজ দ্য ব্ৰেণ্ড কমিশ্যন। আৰু সেই অন্যতম কমিটিখন হৈছে ব্ৰেণ্ড কমিশ্যন বা ব্ৰেণ্ড আয়োগ, হুইচ হেড এ ডিষ্টিংগুইছড ইণ্ডিয়ান, আৰু যিখন কমিটিত কি আছিল, এ ডিষ্টিংগুইছড ইণ্ডিয়ান, ডিষ্টিংগুইছ মানে হৈছে বিশিষ্ট, এজন বিশিষ্ট ভাৰতীয় ব্যক্তি সেই কমিটিখনত কি আছিল, এজ ওৱান অফ ইটছ মেম্বাৰ্ছ, সেই কমিটিখনৰ মেম্বাৰ হিচাপে আছিল বা সদস্য হিচাপে আছিল। আৰু সেই ভাৰতীয় বিশিষ্ট ব্যক্তিজন কোন আছিল, মিষ্টাৰ LK ঝা। দ্য ফাৰ্ষ্ট ব্ৰেণ্ড ৰিপৰ্ট, আৰু সেই ব্ৰেণ্ড আয়োগ বা ব্ৰেণ্ড কমিটিখনে প্ৰথম যি ৰিপৰ্টটো দিছিল, যি প্ৰতিবেদন দাখিল কৰিছিল, সেই প্ৰতিবেদনত তেওঁলোকে কি কৰিছিল, ৰাইজ দ্য কুৱেশ্যন, তেওঁলোকে এটা প্ৰশ্ন উত্থাপন কৰিছিল। আৰু সেই প্ৰশ্নটো কি আছিল, আৰ উই টু লিভ, আমি এৰি থৈ যাব লাগিব নেকি, লিভ মানে এৰি থৈ যোৱা, নহয় জানো? যে আমি এৰি থৈ যাব লাগিব নেকি আৱাৰ ছাকচেছৰ্ছ মানে যিবোৰ ভৱিষ্যত প্ৰজন্ম আহিবলগীয়া আছে, যে ভৱিষ্যত প্ৰজন্মৰ বাবে, আমাৰ উত্তৰাধিকাৰীসকলৰ বাবে আমি কি কৰিব লাগিব নেকি, এৰি থৈ যাব লাগিব নেকি এ স্কৰ্চড প্লেনেট, স্কৰ্চ মানে হৈছে একদম দেই পৰি যোৱা, গৰমত দেই পৰি যোৱা প্লেনেট মানে হৈছে গ্ৰহ, যে আমি আমাৰ ছাকচেছৰসকলৰ বাবে, আমাৰ উত্তৰাধিকাৰীসকলৰ বাবে, আহিবলগীয়া প্ৰজন্মৰ বাবে আমি এটা দেই পৰি যোৱা এটা উত্তপ্ত গ্ৰহ এৰি থৈ যাব লাগিব নেকি। অফ এডভান্সিং ডিজাৰ্টছ, য'ত কি বাঢ়ি আহিব, ডিজাৰ্ট মানে হৈছে মৰুভূমি কেতিয়া হয়, যেতিয়া প্ৰকৃতিত গছ বন একো নোহোৱা হৈ যায়, তেতিয়া কি হৈ যায়, পৃথিৱীখন মৰুভূমিলৈ পৰিণত হয়, নহয় জানো? গতিকে তেওঁলোকে এই প্ৰশ্নটো উত্থাপন কৰিছে আয়োগে, যে আমি আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে এনেকুৱা এখন পৃথিৱী এৰি থৈ যাম নেকি, যিখন পৃথিৱী খুব বেছি উত্তপ্ত আৰু য'ত কি হ'ব, মৰুভূমিৰ সংখ্যা বাঢ়ি আহিব। ইম্পভাৰিছড লেণ্ডস্কেপ মানে হৈছে দুখীয়া, লেণ্ডস্কেপ মানে হৈছে প্ৰাকৃতিক দৃশ্যবোৰ একেবাৰে দুখীয়া হৈ পৰিব নেকি, নিঃস্ব হৈ পৰিব নেকি, অৰ্থাৎ প্ৰাকৃতিক দৃশ্যবোৰ কিহে মানে সুন্দৰ কৰি ৰাখে, ধনী কৰি ৰাখে,
গছ বন লতা পাহাৰ পৰ্বত নদী এইবোৰে নহয় জানো যদি এই সকলোবোৰ বস্তু নোহোৱা হৈ যায় প্ৰকৃতিৰ বুকুৰ পৰা তেতিয়া কি হ'ব আমাৰ প্ৰাকৃতিক দৃশ্যবোৰ দুখীয়া হৈ পৰিব সেইকাৰণে কৈছে যে আমি এটা দুখীয়া প্ৰাকৃতিক দৃশ্য আমি এৰি থৈ যাম নেকি এণ্ড এইলিং এনভাইৰনমেণ্ট মানে হৈছে পৰিৱেশ এইলিং মানে আমি আগতে কৈছোঁ যে ৰোগীয়া আৰু আমি এটা ৰুগ্ন বেমাৰী এটা পৰিৱেশ আমি আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে এৰি থৈ যাব লাগিব নেকি এই প্ৰশ্ন উত্থাপন কৰিছিল ব্ৰেণ্ড কমিশ্যনে Mr. Lester R. Brown, in his thoughtful book, The Global Economic Prospect, Mr. Lester R. Brown নামৰ লেখকজনে তেখেতৰ চিন্তাশীল গ্ৰন্থ দ্য গ্ল'বেল ইকনমিক প্ৰস্পেক্টত কি কৰিছে পইণ্টছ আউট তেওঁ দেখুৱাইছে যে দ্য আৰ্থছ প্ৰিন্সিপাল বায়'লজিকেল ছিষ্টেমছ আৰ ফ'ৰ যে পৃথিৱীখনৰ প্ৰধান যি বায়'লজিকেল ছিষ্টেম ই মূলতঃ চাৰিটা আৰু সেইকেইটা হৈছে কি কি ফিচাৰিজ অৰ্থাৎ য'ত জলজ জীৱবোৰ থাকে ফৰেষ্ট অৰণ্য গ্ৰাছলেণ্ড তৃণভূমি এণ্ড ক্ৰপলেণ্ডছ কৃষিভূমি এণ্ড দে ফৰ্ম দ্য ফাউণ্ডেশ্যন অফ দ্য গ্ল'বেল ইকনমিক ছিষ্টেম আৰু ইহঁতে কি কৰে দে ফৰ্ম দ্য ফাউণ্ডেশ্যন এই চাৰিটা উপাদান ফিচাৰিজ ফৰেষ্ট গ্ৰাছলেণ্ড আৰু ক্ৰপলেণ্ড ইহঁতে কি কৰে দে ফৰ্ম দ্য ফাউণ্ডেশ্যন মানে হৈছে ভেটি সিহঁতে ভেটিটো গঢ়ি তোলে কিহৰ ভেটি গঢ়ি তোলে অফ দ্য গ্ল'বেল ইকনমিক ছিষ্টেম পৃথিৱীৰ যি ইকনমিক ছিষ্টেম অৰ্থাৎ অৰ্থনৈতিক যি ব্যৱস্থা সেই ব্যৱস্থাটোৰ যি ভেটি সেই ভেটিটো এই চাৰিটা উপাদানে গঢ়ি তোলে ইন এডিশ্যন টু ছাপ্লাইং আৱাৰ ফুড এই চাৰিটা উপাদানে আমাক খাদ্যৰ যোগান ধৰাৰ উপৰিও কি কৰে দিছ ফ'ৰ ছিষ্টেমছ প্ৰভাইড এই চাৰিওটা ব্যৱস্থাই প্ৰভাইড কৰে যোগান ধৰে ভাৰ্চুৱেলি অল দ্য ৰ' মেটেৰিয়েলছ ফৰ ইণ্ডাষ্ট্ৰি এক্সেপ্ট মিনাৰেলছ এণ্ড পেট্ৰলিয়াম ডিৰাইভড চিন্থেটিক্স আৰু কি হৈছে যে এই চাৰিটা উপাদানে মানুহক খাদ্যৰ যোগান ধৰাৰ উপৰিও সিহঁতে কি কৰে প্ৰভাইড ভাৰ্চুৱেলি অল দ্য ৰ' মেটেৰিয়েলছ মানে হৈছে কেঁচা সামগ্ৰী সিহঁতে সকলোবোৰ কেঁচা সামগ্ৰী যোগান ধৰে ফৰ ইণ্ডাষ্ট্ৰি আমাৰ যিবোৰ উদ্যোগ আছে বিভিন্ন ধৰণৰ উদ্যোগ এই যে তোমালোকে কলমেৰে লিখিছা পেঞ্চিলেৰে লিখিছা কাপোৰ পিন্ধিছা কিতাপ পঢ়িছা এই বস্তুবোৰ যে নিৰ্মাণ কৰা হয় উৎপাদন কৰা হয় ইয়াৰ বাবে কিছুমান কেঁচা সামগ্ৰীৰ প্ৰয়োজন আৰু সেই কেঁচা সামগ্ৰীবোৰ আমি ক'ৰ পৰা পাওঁ এই চাৰিটা উপাদানৰ পৰা আমি লাভ কৰোঁ ফৰ ইণ্ডাষ্ট্ৰি এক্সেপ্ট মিনাৰেলছ এণ্ড পেট্ৰলিয়াম ডিৰাইভড চিন্থেটিক্স কেৱল মাত্ৰ যিবোৰ মিনাৰেলছ অৰ্থাৎ মাটিৰ তলৰ পৰা যিবোৰ আহে মিনাৰেলছ বা পেট্ৰলিয়ামজাত যিবোৰ সামগ্ৰী সেইবোৰ সামগ্ৰীক বাদ দি বাকী যিবোৰ ইণ্ডাষ্ট্ৰিজ আছে সকলোৰে বাবে কেঁচা সামগ্ৰী যোগান ধৰে এই চাৰিটা উপাদানে এইকেইটা হৈছে কি কি ফিচাৰিজ ফৰেষ্ট গ্ৰাছলেণ্ড এণ্ড ক্ৰপলেণ্ডছ ইন লাৰ্জ এৰিয়াজ অফ দ্য ৱৰ্ল্ড পৃথিৱীখনৰ বৃহৎ এলেকাসমূহত হিউমেন ক্লেইমছ অন দিছ ছিষ্টেমছ মানুহৰ যি অধিকাৰ মানুহৰ যি দাবী এই চাৰিওটা ছিষ্টেমৰ ওপৰত আৰ ৰিচিং এণ্ড আনছাষ্টেইনেবল লেভেল সিহঁত এনেকুৱা এটা পৰ্যায় পাইছেগৈ যে ই আনছাষ্টেইনেবল হৈ পৰিছে আনছাষ্টেইনেবল মানে হৈছে ছাষ্টেইনেবল মানে হৈছে বহনক্ষম আনছাষ্টেইনেবল মানে অবহনক্ষম ইয়াৰ বিপৰীতটো অৰ্থাৎ মানুহে নিজৰ চাহিদা পূৰণৰ নামত প্ৰকৃতিৰ ওপৰত এনেধৰণে দখল আৰম্ভ কৰিছে যে প্ৰকৃতি বা পৃথিৱীখনে ইয়াক আৰু বহন কৰিব নোৱাৰা এটা পৰ্যায় পাইছেগৈ পইণ্ট এনেকুৱা এটা পৰ্যায় পাইছেগৈ হুৱেৰ দেয়াৰ প্ৰডাক্টিভিটি মানে হৈছে উৎপাদন কৰাৰ যি ক্ষমতা ইজ বিং ইম্পেয়াৰ্ড আৰু সি নিমিলা হৈছেগৈ অৰ্থাৎ প্ৰকৃতিয়ে বা পৃথিৱীয়ে যিমান বেছি প্ৰডাকশ্যন কৰিব পাৰে উৎপাদন কৰিব পাৰে তাতকৈ মানুহৰ চাহিদা অধিক বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে হুৱেন দিছ হেপেন্স আৰু যেতিয়াই এইটো হয় ফিচাৰিজ কলেপছ যিবোৰ জলাশয় সেইবোৰ কি হৈ যায় কলেপছ হৈ যায় ধ্বংস হৈ যায় ফৰেষ্ট ডিজেপিয়াৰ অৰণ্যবোৰ নোহোৱা হৈ যায় গ্ৰাছলেণ্ডছ আৰ কনভাৰ্টেড আৰু যিবোৰ তৃণভূমিবোৰ পৰিৱৰ্তিত হয় কিহলৈ ইনটু বেৰেন ৱাষ্টলেণ্ড বেৰেন মানে হৈছে অনুৰ্বৰ ৱাষ্টলেণ্ড মানে হৈছে চন পৰি থকা মাটি আৰু সেই তৃণভূমিবোৰ কি হয় চন পৰি থকা অনুৰ্বৰ ভূমিলৈ পৰিৱৰ্তন হয় এণ্ড ক্ৰপলেণ্ডছ ডেটেৰিয়ৰেট আৰু ক্ৰপলেণ্ডছ কৃষিভূমিবোৰ কি হয় ডেটেৰিয়ৰেট অৰ্থাৎ নষ্ট হ'বলৈ আৰম্ভ কৰে ইন এ প্ৰটিন কনচিয়াছ এণ্ড প্ৰটিন হাংগ্ৰি ৱৰ্ল্ড আৰু আজি পৃথিৱীখন কেনেকুৱা বুলি কৈছে প্ৰটিন কনচিয়াছ মানুহক খুব বেছি প্ৰটিন লাগে এণ্ড প্ৰটিন হাংগ্ৰি মানে হৈছে ভোকাতুৰ যে আজি পৃথিৱীখন কি হৈছে প্ৰটিনক লৈ খুব বেছি সচেতন আৰু প্ৰটিনৰ বাবে ভোকাতুৰ অভাৰফিচিং ইজ কমন এভৰিডে আৰু ইয়াত কি হৈছে প্ৰতিদিনেই ফিচিং মানে হৈছে মাছ ধৰা অভাৰফিচিং মানে প্ৰয়োজনতকৈ বেছি মাছ ধৰা এইটো প্ৰতিদিনেই বাঢ়িবলৈ আৰম্ভ কৰিছে
ইন পুৱাৰ কাণ্ট্ৰিজ, দুখীয়া দেশবোৰত লোকেল ফৰেষ্ট আৰ বিং ডেচিমেটেড। ডেচিমেটেড মানে হৈছে নিশেষ কৰি পেলোৱা। তাত কি হৈছে, স্থানীয় অৰণ্যবোৰ নিশেষ কৰি পেলোৱা হৈছে ইন অৰ্ডাৰ টু প্ৰকিউৰ। প্ৰকিউৰ মানে হৈছে যোগাৰ কৰা। কি যোগাৰ কৰাৰ নামত? ফায়াৰউড ফৰ কুকিং। আহাৰ ৰান্ধিবৰ বাবে যি ফায়াৰউড অৰ্থাৎ খৰিৰ প্ৰয়োজন, খৰিৰ বাবে কি কৰা হৈছে, দুখীয়া দেশবোৰত স্থানীয় অৰণ্যসমূহ নিশেষ কৰি পেলোৱা হৈছে। ইন চাম প্লেচেছ, কিছুমান ঠাইত ফায়াৰউড হেজ বিকাম চ' এক্সপেঞ্চিভ। এক্সপেঞ্চিভ মানে হৈছে দামী, খৰচী। যে কিছুমান ঠাইত কি হৈছে, খৰিৰ দাম ইমান বেছি বাঢ়িবলৈ লৈছে যে হোৱাট গোজ আণ্ডাৰ দ্য পট। পট মানে হৈছে পাত্ৰ। যে যিটো পাত্ৰত আমি আহাৰ ৰান্ধোঁ, সেই আহাৰ ৰন্ধাৰ সময়ত পাত্ৰটোৰ তলত যিমান খৰচ হয়, অৰ্থাৎ খৰিৰ নামত যিমান বেছি খৰচ হয়, নাও কষ্ট মোৰ দেন হোৱাট গোজ ইনচাইড ইট। আৰু সেই খৰচ কিমান বেছি বুলি কৈছে, যে পাত্ৰটোৰ ভিতৰত আমি যি আহাৰ ৰান্ধোঁ, সেই আহাৰতকৈ ইন্ধনৰ যি খৰচ হয়, সেই খৰচৰ পৰিমাণ অধিক। চিন্স দ্য ট্ৰপিকেল ফৰেষ্ট ইজ, আৰু যিবোৰ ট্ৰপিকেল ফৰেষ্ট মানে অসমীয়াত হ'ব ক্ৰান্তীয় অৰণ্য, অৰ্থাৎ যিবোৰ অৰণ্য চিৰসেউজ হৈ থাকে। সেই চিৰসেউজ অৰণ্যসমূহ ইন দ্য ৱৰ্ডছ অফ ডক্টৰ মায়াৰ্ছ। ডক্টৰ মায়াৰ্ছে কৈছিল যে এই ট্ৰপিকেল ফৰেষ্টবোৰ, ক্ৰান্তীয় অৰণ্যসমূহ দ্য পাৱাৰ হাউচ অফ ইভলিউশ্যন। ইভলিউশ্যন মানে ক্ৰমবিকাশ। যে এই যিবোৰ ক্ৰান্তীয় অৰণ্য, যিবোৰ চিৰসেউজ অৰণ্য, এই চিৰসেউজ অৰণ্যসমূহ জীৱৰ ক্ৰমবিকাশৰ শক্তি কেন্দ্ৰ। তাত জীৱৰ ক্ৰমবিকাশ যথেষ্ট পৰিমাণে হয়। ছেভাৰেল স্পেচিছ অফ লাইফ, আৰু সেই অৰণ্যবোৰত কি হৈছে, ছেভাৰেল স্পেচিছ, বহুবিলাক প্ৰজাতি অফ লাইফ, অৰ্থাৎ জীৱৰ বহুবিলাক প্ৰজাতি ফেচ এক্সটিংশ্যন, নোহোৱা হৈ গৈছে, পৃথিৱীৰ পৰা একেবাৰে নাইকিয়া হৈ গৈছে। এক্সটিংশ্যন মানে একদম নোহোৱা হৈ যোৱা। এজ এ ৰিজাল্ট অফ ইটছ ডেষ্ট্ৰাকশ্যন। ডেষ্ট্ৰাকশ্যন মানে ধ্বংস। যেতিয়া এই ট্ৰপিকেল ফৰেষ্টবোৰ, ক্ৰান্তীয় অৰণ্যসমূহ, চিৰসেউজ অৰণ্যসমূহ ধ্বংস কৰি পেলোৱা হয়, আৰু ইয়াৰ লগে লগে কি হয়, সেই অৰণ্যবোৰ যিহেতু জীৱৰ ক্ৰমবিকাশৰ শক্তি কেন্দ্ৰ, অৰ্থাৎ তাত যথেষ্ট জীৱৰ ক্ৰমবিকাশ হয়, সেই জীৱসমূহো কি কৰা হৈছে, অৰণ্যবোৰ ধ্বংস হোৱাৰ লগে লগে সেই জীৱবোৰো পৃথিৱীৰ পৰা একেবাৰে নোহোৱা হৈ গৈছে। ইট হেজ বিন ৱেল ছেইড ডেট, এই কথা সঠিকভাৱেই কোৱা হৈছে যে ফৰেষ্ট প্ৰিচেড মেনকাইণ্ড, অৰণ্যই মানুহক এৰি থৈ গৈছে, ডিজাৰ্টছ ফ'ল'। ডিজাৰ্টছ মানে হৈছে মৰুভূমি, ফ'ল' মানে হৈছে অনুসৰণ কৰা, পিছে পিছে অহা। অৰ্থাৎ প্ৰকৃতিৰ ধ্বংস ইমান বেছি পৰিমাণে হ'বলৈ আৰম্ভ কৰিছে যে কি হৈছে, আমাক অৰণ্যই মানুহৰ এৰি থৈ গৈছে, আৰু আমাৰ পিছে পিছে কোনে খেতি আহিছে, মৰুভূমি আমাক পিছে পিছে অনুসৰণ কৰি আহিছে। দ্য ৱৰ্ল্ডছ এনচিয়েণ্ট পেট্ৰিমনি অফ ট্ৰপিকেল ফৰেষ্ট। দ্য ৱৰ্ল্ডছ এনচিয়েণ্ট পেট্ৰিমনি, এনচিয়েণ্ট মানে হৈছে প্ৰাচীন, পুৰণি, পেট্ৰিমনি মানে হৈছে পৈতৃক সম্পত্তি। যে পৃথিৱীৰ প্ৰাচীন যি পৈতৃক সম্পত্তি, সেইটো হৈছে কি, অফ ট্ৰপিকেল ফৰেষ্ট। ট্ৰপিকেল ফৰেষ্ট মানে হৈছে ক্ৰান্তীয় অৰণ্য, অৰ্থাৎ চিৰসেউজ অৰণ্য। চিৰসেউজ অৰণ্যবিলাকক লেখকে কি বুলি কৈছে, যে পৃথিৱীৰ প্ৰাচীনতম পৈতৃক সম্পত্তি, আৰু এইবোৰ কি হৈছে, ইজ নাও এৰডিং। এৰডিং মানে ক্ষয় হোৱা, নষ্ট হোৱা। এতিয়া কি হৈছে, সেই সম্পত্তি, সেই সম্পদ এতিয়া কি হৈছে, ক্ষয় হ'বলৈ আৰম্ভ কৰিছে। এট দ্য ৰেট অফ 40 to 50 million acres a year। কিমান গতিত, যে প্ৰতি বছৰে 40 পৰা 50 মিলিয়ন অৰণ্য, চিৰসেউজ অৰণ্য পৃথিৱীৰ বুকুৰ পৰা হেৰাই যাবলৈ আৰম্ভ কৰিছে। এণ্ড দ্য গ্ৰ'য়িং ইউজ অফ ডাং, ডাং মানে হৈছে গোবৰ, আৰু গোবৰৰ যি বৰ্ধিত ব্যৱহাৰ বা প্ৰয়োগ, ফৰ বাৰ্ণিং, কি উদ্দেশ্যত, বাৰ্ণিং মানে জ্বলোৱা। কাৰণ মানুহে কি কৰে, আহাৰ ৰান্ধিবৰ কাৰণে যিহেতু খৰিৰ অভাৱ হৈছে, মানুহে গোবৰ শুকুৱাই পেলাই সেই শুকান গোবৰ ইন্ধন হিচাপে ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছে, আৰু সেই গোবৰৰ বৃদ্ধি ইন্ধন হিচাপে ইমান বেছি বাঢ়িবলৈ আৰম্ভ কৰিছে, আৰু তাৰ ফলত কি হৈছে, ডিপ্ৰাইভছ দ্য ছইল। ডিপ্ৰাইভ মানে হৈছে বঞ্চিত কৰা, ছইল মানে হৈছে মাটি। তাৰ ফলত কি হৈছে, আমাৰ মাটিবোৰ বঞ্চিত হৈছে অফ এন ইম্পৰ্টেণ্ট নেচাৰেল ফাৰ্টিলাইজাৰ। ফাৰ্টিলাইজাৰ মানে হৈছে সাৰ। আৰু এই যে গোবৰবিলাক মানুহে জ্বলাবলৈ আৰম্ভ কৰিছে, তাৰ ফলত ক্ষতি কি হৈছে, যে আমাৰ মাটিবোৰে তাৰ প্ৰয়োজনীয় যি প্ৰাকৃতিক সাৰ, নেচাৰেল ফাৰ্টিলাইজাৰ, তাৰ পৰা বঞ্চিত হৈছে। দ্য ৱৰ্ল্ড বেংক এষ্টিমেটছ ডেট, বিশ্ব বেংকে এটা ধাৰণা কৰিছে যে এ 5-fold ইনক্ৰিজ ইন দ্য ৰেট অফ ফৰেষ্ট প্লেণ্টিং ইজ নিডেড। আমি কি কৰিব লাগিব, 5-fold মানে আমি 5 গুণ বেছি পৰিমাণৰ গছপুলি প্লাণ্ট কৰিব লাগিব, ৰুব লাগিব, আৰু সেইটো যথেষ্ট প্ৰয়োজনীয়, নিডেড টু কপ উইথ মানে হৈছে মোকাবিলা কৰা, ফেচ কৰা, উইথ দ্য এক্সপেক্টেড ফুৱেল উড ডিমাণ্ড ইন দ্য ইয়েৰ 2000।
এক্সপেক্টেড ফুয়েলউড, এক্সপেক্টেড মানে আশা কৰা, ফুয়েলউড মানে হৈছে খৰি, যে 2000 চনত আমাক যিমান বেছি খৰিৰ প্ৰয়োজন হ'ব সেই প্ৰয়োজনৰ প্ৰতি লক্ষ্য ৰাখি আমি এতিয়া কি কৰিব লাগিব, এইটো লেখাটো 1994 চনত লিখি আছে নহয় জানো, যে আমি এতিয়া কি কৰিব লাগিব 5 গুণ বেছি পৰিমাণে গছ ৰুব লাগিব, তেতিয়াহে কি হ'ব আমি 2000 চনত যিটো খৰিৰ চাহিদা সেই খৰিৰ চাহিদা আমি পূৰণ কৰিব পাৰিম। জেমছ স্পেট, দ্য প্ৰেচিডেণ্ট অফ দ্য ৱৰ্ল্ড ৰিচোৰ্চ ইনষ্টিটিউটৰ অধ্যক্ষ প্ৰেচিডেণ্ট জেমছ স্পেট said the other day, তেখেতে এদিন এই কথা কৈছিল, we are saying that, আমি এই কথা কৈ আছোঁ যে we are losing the forest at an acre a second, যে তেওঁ কি বুলি কৈছে যে আমি এই কথাটো কৈ আছোঁ যে we are losing, আমি হেৰুৱাই আছোঁ the forest at an acre a second, আমি প্ৰতি ছেকেণ্ডত 1 একৰ মাটিৰ অৰণ্য হেৰুৱাই আছোঁ। But it is much closer, আৰু ই খুব বেছি কাষ চাপি গৈ আছে to an acre and a half to a second, আৰু সেই পৰিমাণ এতিয়া বাঢ়ি গৈ আছে। আমি তেখেতে যেতিয়া এইষাৰ কথা কৈছিল তেওঁ কি বুলি কৈছিল যে আমি প্ৰতি ছেকেণ্ডত 1 একৰ মাটিৰ অৰণ্য আমি হেৰুৱাই আছোঁ, আৰু সেই পৰিমাণ লাহে লাহে বাঢ়ি আছে, আৰু এতিয়া সি কিমান হ'বলৈ গৈ আছে 1.5 একৰ মাটি প্ৰতি ছেকেণ্ডত আমি হেৰুৱাবলৈ গৈ আছোঁ। Article 48A of the Constitution of India provides that, কনষ্টিটিউশ্যন মানে হৈছে সংবিধান, যে ভাৰতীয় সংবিধানৰ 48A অনুচ্ছেদত দিয়া আছে যে দ্য ষ্টেট শ্বেল এণ্ডেভাৰ, ৰাষ্ট্ৰই এণ্ডেভাৰ মানে হৈছে প্ৰচেষ্টা, যে ৰাষ্ট্ৰই প্ৰচেষ্টা চলাব লাগিব টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য এনভাইৰনমেণ্ট, ইম্প্ৰুভ মানে হৈছে উন্নত কৰা, এনভাইৰনমেণ্ট মানেতো জানাই পৰিৱেশ, যে পৰিৱেশ উন্নত কৰাৰ বাবে আৰু প্ৰটেক্ট কৰাৰ বাবে ৰাষ্ট্ৰই প্ৰচেষ্টা চলাব লাগিব, এণ্ড টু ছেফগাৰ্ড, সুৰক্ষা দিব লাগিব, কাক দিব লাগিব, দ্য ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ অফ দ্য কাণ্ট্ৰি, দেশত যি অৰণ্য আছে আৰু ৱাইল্ড লাইফ মানে হৈছে বন্যপ্ৰাণী, তাকো সুৰক্ষা ৰাষ্ট্ৰই দিব লাগিব, এইটো সংবিধানত লিখা আছে। বাট হোৱাট কজেছ এণ্ডলেছ এংগুইজ, কিন্তু এটা কথাই, এংগুইজ মানে হৈছে বেদনা, যে এটা কথাই আমাক এণ্ডলেছ এংগুইজ অৰ্থাৎ সীমাহীন বেদনা দিয়ে, অসীম বেদনা দিয়ে, কোনটো কথা, ইজ দ্য ফেক্ট ডেট, আচল কথাটো হৈছে যে লজ আৰ নেভাৰ ৰেচপেক্টেড, লজ মানে হৈছে আইন, যে আইনক কি কৰা হয় কেতিয়াও সন্মান কৰা নহয়, নৰ এনফৰ্চড ইন ইণ্ডিয়া, বা ভাৰতত আইনক ভালদৰে কি কৰা হয় বলবৎ কৰা নহয়। আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে কি, যিটো কথাই আমাক আটাইতকৈ বেছি মনত কষ্ট দিয়ে, বেদনা দিয়ে, সেই কথাটো হৈছে যে কি ভাৰতত কি হয় আইনক সন্মানো কৰা নহয়, কেতিয়াও সন্মান কৰা নহয়, আৰু আইন ভালদৰে ইয়াত বলবৎ কৰা নহয় বা লাগু কৰা নহয়। ফৰ ইনষ্টেন্স, উদাহৰণস্বৰূপে, দ্য কনষ্টিটিউশ্যন ছেইজ ডেট, সংবিধানে কৈছে যে কাষ্টিজিম, জাতিবাদ, আনটাচেবিলিটি, অস্পৃশ্যতা, এই যে চুব নাপায়, কোন ডাঙৰ জাতৰ মানুহে সৰু জাতৰ মানুহক চুব নাপায়, এই ধৰণৰ এই প্ৰথাটো কোৱা হয় অস্পৃশ্যতা বা আনটাচেবিলিটি, এণ্ড বণ্ডেড লেবাৰ, বণ্ডেড লেবাৰ মানে হৈছে বন্ধা শ্ৰমিক। বন্ধা শ্ৰমিকৰ অৰ্থটো এনেকুৱা যে আগতে কি হৈছিল, যিবোৰ ধনী মানুহ আছিল সেই ধনী মানুহবিলাকৰ পৰা দুখীয়া মানুহবিলাকে যিকোনো বিপদত বা খেতি বাতি কৰিবৰ কাৰণে পইচা ধাৰলৈ আনে, আৰু সেই ধাৰলৈ অনা পইচা সুদে মূলে যদি সময়ত ঘূৰাই দিব নোৱাৰে, তেতিয়া কি হয়, যি ঘৰ মানুহে ধাৰ লৈছিল তেওঁলোকৰ পৰিয়ালৰ এজন লোকে সেই ধনী মানুহজনৰ ঘৰত খুব কম পইচাত, নিতান্তই কম পাৰিশ্ৰমিকত কি কৰা হয়, চাকৰ হিচাপে কাম কৰিবলগীয়া হয়, আৰু এই ব্যৱস্থাটো কি বুলি কোৱা হয়, বন্ধা শ্ৰমিক বুলি কোৱা হয় বা বণ্ডেড লেবাৰ বুলি কোৱা হয়। শ্বেল বি এবলিষ্ট, এবলিষ্ট মানে হৈছে বাতিল কৰা, যে সংবিধানে কৈছে যে এই যিবিলাক নিয়ম আছে, অস্পৃশ্যতা, বন্ধা শ্ৰমিক বা জাতিবাদ, এইবোৰ জাতপাতৰ যিবিলাক বৈষম্য, এইবোৰ বাতিল কৰিব লাগে, বন্ধ কৰি দিব লাগে, এইবিলাক আমাক সংবিধানে কৈছে। বাট দে ফ্ল'ৰিছ ছেমলেছলি ইভেন আফটাৰ 44 years of the operation of the constitution, কিন্তু কি হৈছে, বাট দে আৰ ফ্ল'ৰিছ মানে একদম চলি থকা, ধুনীয়াকৈ চলি থকা, ছেমলেছলি নিৰ্লজ্জভাৱে, ইভেন আফটাৰ 44 years of the operation of the constitution, দেশৰ সংবিধান কাৰ্যকৰী হোৱাৰ 44 বছৰৰ পিছতো অতি নিৰ্লজ্জভাৱে সেইবোৰ জাতিবাদ, বন্ধা শ্ৰমিক বা অস্পৃশ্যতা, এইবোৰ এতিয়াও আমাৰ সমাজত চলি আছে, অৰ্থাৎ সংবিধানক কোনেও সন্মান কৰা নাই। A recent report of our Parliament's Estimate Committee, a recent report, অলপতে এটা ৰিপৰ্ট আহিছিল বা প্ৰতিবেদন আহিছিল, আৰু সেই প্ৰতিবেদনটো কাৰ পৰা আহিছিল, of our Parliament's Estimate Committee has highlighted, আৰু তেওঁলোকে এই কথাটোত হাইলাইট কৰিছিল, গুৰুত্ব দিছিল, the near catastrophic depletion of India's forest over the last 4 decades, আৰু তেওঁলোকে কোনটো বিষয় হাইলাইট কৰিছিল,
যে নিয়াৰ কেটাষ্ট্ৰফিক মানে হৈছে একদম ধ্বংসাত্মক, একদম বেয়া অৱস্থা, খুব বেয়াকৈ। ডিপ্লেশ্যন মানে হৈছে হ্ৰাস পোৱা। যে এই কমিটিখনে অলপতে তেওঁলোকে এটা প্ৰতিবেদন দিছিল আৰু তাত এই কথাটো তেওঁলোকে হাইলাইট কৰিছিল যে কেটাষ্ট্ৰফিক ডিপ্লেশ্যন অফ ইণ্ডিয়াছ ফৰেষ্ট, যে ভাৰতৰ যিবোৰ অৰণ্য, সেই অৰণ্যবোৰ কি হৈছে অভাৰ দ্য লাষ্ট 4 ডিকেডছ, 4 ডিকেড মানে হৈছে 10 বছৰ, 4 ডিকেড মানে হ'ব কিমান, 4 পূৰণ 10, 40 বছৰ। যে যোৱা 40 বছৰত ভাৰতৰ যিবোৰ অৰণ্য, সেই অৰণ্যবোৰ অতি ধ্বংসাত্মকভাৱে হ্ৰাস পাবলৈ আৰম্ভ কৰিছে। ভাৰতে একৰ্ডিং টু ৰিলায়েবল ডাটা, নিৰ্ভৰযোগ্য তথ্য অনুসৰি is losing its forest at the rate of 3.7 million acres a year. আৰু নিৰ্ভৰযোগ্য তথ্য অনুসৰি ভাৰতে কি কৰিছে, ইজ লছিং, হেৰুৱাই আছে, ইটছ ফৰেষ্ট, ইয়াৰ অৰণ্য অংশ, এট দ্য ৰেট অফ 3.7 মিলিয়ন একৰ্ছ এ ইয়েৰ। আৰু সেই তথ্য অনুসৰি কি হৈছে, ভাৰতত প্ৰতি বছৰে, ইন এ ইয়েৰ বুলি কৈছে ন, মিলিয়নছ একৰ এ ইয়েৰ, যে এবছৰত ভাৰতত কিমান হৈছে 3.7 মিলিয়ন একৰ মাটিৰ পৰা অৰণ্যবোৰ নোহোৱা হ'বলৈ আৰম্ভ কৰিছে, ধ্বংস হ'বলৈ আৰম্ভ কৰিছে। লাৰ্জ এৰিয়াছ, ডাঙৰ এৰিয়াবিলাক অফিচিয়েলি ডেজিগনেটেড এজ ফৰেষ্ট লেণ্ড, যিবোৰক চৰকাৰীভাৱে ফৰেষ্ট লেণ্ড বুলি কোৱা হৈছে, অৰ্থাৎ অৰণ্য ভূমি বুলি কোৱা হৈছে, আৰ অলৰেডি ভাৰ্চুৱেলি ট্ৰিলেছ, সেই জেগাবিলাকো কি হৈছে, আৰ ভাৰ্চুৱেলি মানে হৈছে প্ৰায়ে ট্ৰিলেছ মানে গছ নাই। অৰ্থাৎ যিবোৰ অৰণ্য বা যিবোৰ ঠাই চৰকাৰীভাৱে অৰণ্য ভূমি বুলি কোৱা হৈছে, কিন্তু বাস্তৱত কি হৈছে, সেইবিলাকত গছেই নাই, প্ৰায় গছ নোহোৱাৰ নিচিনাই। তোমালোকে নিজেও চালে গম পাবা যে যিবিলাক এতিয়া আমাৰ ফৰেষ্ট এৰিয়া বুলি কৈছে, যদিও চৰকাৰীভাৱে এইবোৰ ফৰেষ্ট হয়, ক'ৰবাত মানুহ সোমাই বহি গৈছে, ক'ৰবাত গছ গছনি কাটি পেলাইছে, পৰিৱেশ ব্যাপক হাৰত ধ্বংস হৈছে, সেই কথাটো ইয়াত কোৱা হৈছে। The actual loss of forest is estimated to be about 8 times the rate indicated by government statistics. The actual loss of forest, আৰু একচুৱেলি কিমান ফৰেষ্ট মানে কিমান অৰণ্য নোহোৱা হৈছে, ধ্বংস হৈছে, ইজ এষ্টিমেটেড, ধাৰণা কৰা হৈছে, টু বি এবাউট 8 টাইমছ, ই 8 গুণ বেছি হ'ব, দ্য ৰেট ইণ্ডিকেটেড বাই দ্য গভৰ্ণমেণ্ট ষ্টেটিষ্টিক্স মানে হৈছে পৰিসংখ্যা, চৰকাৰী পৰিসংখ্যা মতে, চৰকাৰী হিচাপ মতে যিমান অৰণ্য ধ্বংস হোৱা বুলি দেখুওৱা হৈছে, কিন্তু আচলতে কি হৈছে, তাতকৈ প্ৰায় 8 গুণ বেছি অৰণ্য ভাৰতত ধ্বংস হোৱা বুলি ধাৰণা কৰা হৈছে। এ 3-year ষ্টাডি মানে হৈছে অধ্যয়ন, এটা 3 বছৰীয়া অধ্যয়ন চলোৱা হৈছিল। আৰু কেনেকৈ চলোৱা হৈছিল সেই অধ্যয়ন, ইউজিং ছেটেলাইট এণ্ড এৰিয়েল ফটোগ্ৰাফী, তাৰ জৰিয়তে ছেটেলাইট অৰ্থাৎ উপগ্ৰহ আৰু এৰিয়েল ফটোগ্ৰাফী মানে হৈছে আকাশমাৰ্গৰ পৰা মৰা ফটো, কণ্ডাক্টেড বাই দ্য ইউনাইটেড নেশ্যনছ। আৰু এই অধ্যয়নটো কোনে চলাইছিল, কাৰ দ্বাৰা চলোৱা হৈছিল, ইউনাইটেড নেশ্যনছ অৰ্থাৎ ৰাষ্ট্ৰসংঘৰ দ্বাৰা এটা 3 বছৰীয়া অধ্যয়ন চলোৱা হৈছিল। আৰু সেই অধ্যয়ন কিহৰ জৰিয়তে কৰা হৈছিল, উপগ্ৰহ আৰু আকাশমাৰ্গৰ পৰা তোলা ফটোগ্ৰাফীৰ জৰিয়তে সেই অধ্যয়ন চলোৱা হৈছিল। ওৱান্স ডেট, আৰু সেই অধ্যয়নৰ পিছত সাৱধান কৰি দিয়া হৈছে যে দ্য এনভাইৰনমেণ্ট হেজ ডেটেৰিয়ৰেটেড ছ' বেডলি, ডেটেৰিয়ৰেট মানে হৈছে নষ্ট হৈ যোৱা, বেয়া হৈ গৈ থকা। আৰু সেই অধ্যয়নৰ পিছত সাৱধান কৰি দিয়া হৈছিল যে প্ৰকৃতি ইমান বেছি বেয়া হৈ যাবলৈ আৰম্ভ কৰিছে, ডেট ইট ইজ ক্ৰিটিকেল মানে হৈছে শোচনীয়, ইন মেনি অফ দ্য 88 কাণ্ট্ৰিজ ইনভেষ্টিগেটেড মানে অনুসন্ধান। অৰ্থাৎ সেই অধ্যয়নটো পৃথিৱীৰ 88খন দেশত চলোৱা হৈছিল। আৰু সেই অধ্যয়নৰ পিছত এই কথাটো সাৱধান কৰি দিয়া হৈছিল যে প্ৰকৃতি ইমান বেছি বেয়াকৈ বিনষ্ট হ'বলৈ আৰম্ভ কৰিছে যে কেইবাখনো দেশত ই ক্ৰিটিকেল অৰ্থাৎ একেবাৰে শোচনীয় পৰ্যায় লাভ কৰিছে। দেয়াৰ কেন বি ন' ডাউট, এই ক্ষেত্ৰত কোনো ডাউট নাই, সন্দেহ নাই যে দ্য গ্ৰ'থ অফ ৱৰ্ল্ড পপুলেশ্যন মানে হৈছে জনসংখ্যা, দ্য গ্ৰ'থ অফ ৱৰ্ল্ড পপুলেশ্যন, পৃথিৱীৰ জনসংখ্যা যিটো গ্ৰ'থ যি ধৰণে বাঢ়িবলৈ ধৰিছে, is one of the strongest factor distorting the future of human society. Is one of the strongest factor মানে হৈছে উপাদান। এই যে পৃথিৱী জুৰি জনসংখ্যা ইমান ব্যাপক হাৰত বাঢ়িবলৈ ধৰিছে, ই হৈছে এটা অন্যতম শক্তিশালী উপাদান, ডিষ্টৰ্টিং মানে বিকৃত কৰা দ্য ফিউচাৰ অফ দ্য
ফিউচাৰ অফ হিউমেন ছ'চাইটি, যে মানৱ সমাজৰ ভৱিষ্যতক বিকৃত কৰা, নষ্ট কৰা এটা অন্যতম শক্তিশালী উপাদান হৈছে গোটেই পৃথিৱীজুৰি বৃদ্ধি পোৱা জনসংখ্যাৰ পৰিমাণ। ইট টুক মেনকাইণ্ড more than a million years to reach the first billion. এটা উদাহৰণ দাঙি ধৰিছে ইয়াত যে ইট টুক মেনকাইণ্ড, মানৱ জাতিক প্ৰয়োজন হৈছিল more than a million years, 1 মিলিয়নতকৈ বেছি বছৰৰ মানুহক প্ৰয়োজন হৈছিল to reach the first billion, অৰ্থাৎ পৃথিৱীৰ জনসংখ্যা 1 বিলিয়ন হ'বৰ বাবে মানুহক কিমান সময়ৰ প্ৰয়োজন হৈছিল? 10 লাখ। 1 মিলিয়নতো 10 লাখ থাকে নহয় জানো? গতিকে 10 লাখ বছৰতকৈ বেছি সময় লাগিছিল 1 বিলিয়ন জনসংখ্যা হ'বৰ কাৰণে। That was the world population around the year 1800, অৰ্থাৎ 1800 চনত পৃথিৱীৰ জনসংখ্যা আছিল 1 বিলিয়ন, আৰু সেই 1 বিলিয়ন জনসংখ্যা হ'বৰ বাবে পৃথিৱীত মানুহক সময় কিমান লাগিছিল? 10 লাখ বছৰতকৈ বেছি। বাই দ্য ইয়াৰ 1900, কিন্তু কি হ'ল 1900 চনলৈকে কি হ'ল? 1800 চনৰ পৰা 1900 চনৰ ভিতৰত, অৰ্থাৎ 100 বছৰত ছেকেণ্ড বিলিয়ন ৱাজ এডেড। সেই আগতে কি হৈছিল? 1 বিলিয়ন হ'বৰ কাৰণে লাগিছিল 10 লাখ বছৰ, কিন্তু তাৰপিছত 1800 চনৰ পৰা 1900 চনলৈ 100 বছৰৰ ভিতৰতে পৰৱৰ্তী 1 মিলিয়ন জনসংখ্যা বাঢ়িবলৈ ধৰিলে। এণ্ড দ্য 20th century has added another 3.7 বিলিয়ন, আৰু ইয়াৰ পৰৱৰ্তী 100 বছৰত 20th centuryলৈকে কি হ'লগৈ? পৃথিৱীৰ জনসংখ্যাত কিমান বাঢ়িলে? 3.7 বিলিয়ন। তাৰমানে কিমান ব্যাপক হাৰত মানুহৰ জনসংখ্যাৰ বিস্ফোৰণ হ'বলৈ আৰম্ভ কৰিছে। ই এটা উদাহৰণ। The present world population is estimated at 5.7 billion, আৰু বৰ্তমান পৃথিৱীৰ জনসংখ্যা ধাৰণা কৰা হৈছে যে কিমান হ'ব? 5.7 বিলিয়ন। Every 4 days, প্ৰতি 4 দিনৰ মূৰে মূৰে the world population increases by 1 million, আৰু আচৰিত কথাটো চোৱা যে প্ৰতি 4 দিনৰ মূৰে মূৰে কি হয়? এতিয়া পৃথিৱীত 1 মিলিয়ন অৰ্থাৎ 10 লাখ জনসংখ্যা বৃদ্ধি হয়। ফাৰ্টিলিটি ফলছ। ফাৰ্টিলিটি মানে হৈছে যি সন্তান জন্ম দিয়া, ই কি হয়? ফলছ, হ্ৰাস পায়, কম হয়। কেতিয়া? এজ ইনকামছ ৰাইজ, যেতিয়া মানুহৰ উপাৰ্জন বৃদ্ধি হয়। এডুকেশ্যন স্প্ৰেডছ, শিক্ষা যেতিয়া প্ৰসাৰ হয়। এণ্ড হেল্থ ইম্প্ৰুভছ, আৰু যেতিয়া আমাৰ স্বাস্থ্য ব্যৱস্থাটোৰ উন্নতি হয়। দাছ ডেভেলপমেণ্ট ইজ দ্য বেষ্ট কণ্ট্ৰাচেপ্টিভ, আৰু সেইকাৰণে কি বুলি কৈছে? যেতিয়া সেই উন্নয়নবোৰ হ'ব, শিক্ষাৰ প্ৰসাৰ হ'ব, উপাৰ্জন বাঢ়িব, স্বাস্থ্য ব্যৱস্থাৰ উন্নতি হ'ব, তেতিয়া কি হয় বুলি কৈছে? জনসংখ্যা হ্ৰাস পায়। আৰু সেইকাৰণে সেইবাবেই ডেভেলপমেণ্ট ইজ দ্য বেষ্ট কণ্ট্ৰাচেপ্টিভ। কণ্ট্ৰাচেপ্টিভ মানে হৈছে জন্ম নিয়ন্ত্ৰণ হোৱা, আৰু সেইকাৰণে কি বুলি কৈছে? যে উন্নয়নটোৱে হৈছে জনসংখ্যা নিয়ন্ত্ৰণ কৰাৰ আটাইতকৈ শ্ৰেষ্ঠ উপায়। বাট ডেভেলপমেণ্ট ইটছেল্ফ মে নট বি পচিবল, কিন্তু সমস্যাটো হৈছে যে কি? উন্নয়ন, ডেভেলপমেণ্ট মে নট বি পচিবল, হয়তো সম্ভৱপৰ হৈ নুঠিব ইফ, যদিহে দ্য প্ৰেজেণ্ট ইনক্ৰিজ ইন নাম্বাৰ্ছ কণ্টিনিউজ, যদিহে এই হাৰত, আজি যিটো হাৰত, দ্ৰুত হাৰত জনসংখ্যাৰ বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে ভাৰতবৰ্ষত, এই হাৰত যদি জনসংখ্যা বৃদ্ধি পায়েই থাকে, কাৰণ তোমালোকে জানা আজিৰ দিনত ভাৰতবৰ্ষ হৈছে পৃথিৱীৰ আটাইতকৈ জনবহুল দেশ, আটাইতকৈ বেছি জনসংখ্যা থকা দেশখনেই হৈছে ভাৰত। গতিকে এই হাৰত যদি জনসংখ্যাটো আমাৰ বাঢ়িয়ে থাকে, তেতিয়াহ'লে কি হ'ব? উন্নয়ন কেতিয়াও সম্ভৱপৰ হৈ নুঠিব। দ্য ৰিচ গেট ৰিচাৰ, ৰিচ মানে হৈছে ধনী, যিবোৰ ধনী সিহঁত আৰু বেছি ধনী হৈ গৈ থাকিব। এণ্ড দ্য প'ৰ বিগেট চিলড্ৰেন, আৰু যিবোৰ দুখীয়া মানুহ সিহঁতে কি কৰিব? বিগেট চিলড্ৰেন, বিগেট মানে হৈছে জন্ম দিয়া, আৰু দুখীয়া মানুহবিলাকে কি কৰিব? এজাক এজাক ল'ৰা ছোৱালী জন্ম দিব। হুইচ কণ্ডেমছ দেম, যি সন্তানে আকৌ সিহঁতকেই কণ্ডেম কৰিব, নিন্দা কৰিব, গালি দিব, টু ৰিমেইন প'ৰ, দুখীয়া হৈ থকাৰ বাবে। মোৰ চিলড্ৰেন ডাজ নট মিন মোৰ ৱৰ্কাৰ্ছ, এসোপামান ল'ৰা ছোৱালী থকা মানে এইটো নুবুজায় যে ঢেৰ কাম কৰা মানুহ বাঢ়ি যায়। মিয়েৰলি মোৰ পিপুল উইদাউট ৱৰ্ক, এগালমান ল'ৰা ছোৱালী থকা মানে এইটোৱে হৈছে যে এসোপামান বেকাৰৰ জন্ম দিয়া। এগালমান ল'ৰা ছোৱালী থকা মানে ঢেৰ ল'ৰা ছোৱালীকৈ গোটেইসোপাই কাম কৰা মানুহ পৰিয়ালটোত বাঢ়ি যাব, এনেকুৱাতো নহয়, কাৰণ আজিৰ দিনত কাম ক'ত আছে? চাকৰি নাই, কাম নাই। গতিকে কি হৈছে? জনসংখ্যা যিমানেই বৃদ্ধি পাই যায়, নিবনুৱা সমস্যা তাৰ সমান্তৰালভাৱে বৃদ্ধি পাই যায়। গতিকে আমি এগালমান ল'ৰা ছোৱালী জন্ম দিয়া মানে এইটো বুজিব নালাগে যে পৰিয়ালত কৰ্মীৰ সংখ্যা বৃদ্ধি পাইছে। আচলতে এসোপা নিবনুৱাৰ সংখ্যা বৃদ্ধি পায়, বেকাৰ সন্তানৰ সংখ্যা বৃদ্ধি পায়। ইট ইজ নট ছাজেষ্টেড ডেট হিউমেন বিং বি ট্ৰিটেড লাইক কেটেল, কেটেল মানে হৈছে গৰু ম'হ। ইট ইজ নট ছাজেষ্টেড
ডেট এই কথাটো ছাজেষ্ট কৰা হোৱা নাই যে হিউমেন বিংছ বি ট্ৰিটেড লাইক কেটেল, যে মানুহক গৰু ম'হৰ দৰে ব্যৱহাৰ কৰিব লাগিব, এই কথাটো কোৱা হোৱা নাই। এণ্ড কম্পালচৰিলি ষ্টেৰিলাইজ, কম্পালচৰিলি বাধ্যতামূলকভাৱে ষ্টেৰিলাইজ মানে হৈছে বন্ধ্যাকৰণ কৰা, যে গৰু ছাগলীক আমি কি কৰিব পাৰোঁ, বলপূৰ্বকভাৱে আমি বাধ্যতামূলকভাৱে সিহঁতক আমি কি কৰিব পাৰোঁ, বন্ধ্যাকৰণ কৰিব পাৰোঁ। কিন্তু মানুহক আমি গৰু ছাগলীৰ দৰে বাধ্যতামূলকভাৱে বন্ধ্যাকৰণ কৰিব লাগিব, এই কথাও কোৱা হোৱা নাই। বাট দেয়াৰ ইজ ন' অল্টাৰনেটিভ, কিন্তু তাৰ কোনো বিকল্পও নাই টু ভলিউণ্টাৰী ফেমিলি প্লেনিং। ভলিউণ্টাৰী মানে হৈছে ইচ্ছাকৃতভাৱে, স্বেচ্ছামূলকভাৱে ফেমিলি প্লেনিং, পৰিয়াল পৰিকল্পনা। ইয়াৰ কোনো বিকল্প নাই। মানুহে ইচ্ছাকৃতভাৱে নিজে বুজি পাই কি কৰিব লাগিব, পৰিয়াল পৰিকল্পনা কৰিব লাগিব, জনসংখ্যা নিয়ন্ত্ৰণ কৰিব লাগিব, উইদাউট ইন্ট্ৰডিউচিং এন এলিমেণ্ট অফ কোৰশ্যন। কোৰশ্যন মানে হৈছে জোৰ জুলুম কৰি, মানুহক জোৰ জুলুম কৰি বন্ধ্যাকৰণ কৰাৰ পৰিৱৰ্তে মানুহে কি কৰিব লাগিব, ইচ্ছাকৃতভাৱে মানুহে বুজি পাব লাগিব যে জনসংখ্যা নিয়ন্ত্ৰণ কৰাটো প্ৰয়োজন। কাৰণ জনসংখ্যা যদিহে কম হয় তেতিয়া কি হ'ব, উন্নয়ন হ'ব, পৰিয়ালৰ উপাৰ্জন বাঢ়িব, শিক্ষা ল'ৰা ছোৱালীক ভালকৈ পঢ়াব পাৰিব, নহয় জানো? গতিকে মানুহবিলাকে বুজি পাব লাগিব যে জনসংখ্যা নিয়ন্ত্ৰণ কৰাৰ প্ৰয়োজন, আৰু তেওঁলোকে পৰিয়াল পৰিকল্পনা কৰিব লাগিব। আৰু তেওঁলোককতো গৰু ছাগলীৰ দৰে নি জোৰ জবৰদস্তি আমি কি কৰিব নোৱাৰোঁ, বন্ধ্যাকৰণ কৰাব নোৱাৰোঁ বা জনসংখ্যা নিয়ন্ত্ৰণ কৰাব নোৱাৰি। দ্য চইচ ইজ ৰিয়েলি বিটুইন কণ্ট্ৰল অফ পপুলেশ্যন। দ্য চইচ, পচন্দ যিকোনো এটা আমি বাছি ল'ব লাগিব, আৰু সেই পচন্দটো কি হৈছে, ইজ ৰিয়েলি বিটুইন কণ্ট্ৰল অফ পপুলেশ্যন। পপুলেশ্যন মানে জনসংখ্যা, আমি যিকোনো এটা চইচ বাছি ল'ব লাগিব। তাৰ প্ৰথমটো হৈছে কি, যে জনসংখ্যা আমি নিয়ন্ত্ৰণ কৰিবই লাগিব। কাৰণ জনসংখ্যা নিয়ন্ত্ৰণ হ'লেহে পৰিয়ালটো কি হ'ব, উপাৰ্জন বাঢ়িব, ল'ৰা ছোৱালী শিক্ষা ল'ব পাৰিব, স্বাস্থ্য ব্যৱস্থা উন্নত হ'ব। আৰু যদি সেইটো নকৰোঁ আমাৰ কি হ'ব, এণ্ড পাৰপেচুৱেশ্যন অফ পভাৰ্টি। পভাৰ্টি মানে হৈছে দৰিদ্ৰতা বা দাৰিদ্ৰ, পাৰপেচুৱেশ্যন মানে হৈছে চিৰস্থায়ী। আমি গোটেই জীৱন অভাৱৰ মাজত, দৰিদ্ৰতাৰ মাজত কটাব লাগিব, নে জনসংখ্যা নিয়ন্ত্ৰণ কৰি আমি এটা ভাল জীৱন বাছি ল'ব লাগিব, সেই সিদ্ধান্ত মানুহে আজি নিজেই ল'ব লাগিব। The population of India is estimated to be 920 million today. ভাৰতবৰ্ষৰ জনসংখ্যা কিমান বুলি ধাৰণা কৰা হৈছে, 920 মিলিয়ন বুলি ধাৰণা কৰা হৈছে। আৰু এইটো কেতিয়াৰ কথা কৈছে, টুডে, আজিৰ দিনটোত, অৰ্থাৎ যিখিনি সময়ত এই প্ৰবন্ধটো লিখা হৈছিল সেই সময়খিনিত ধাৰণা কৰা হৈছিল যে ভাৰতবৰ্ষৰ জনসংখ্যা তেতিয়া 920 মিলিয়ন। মোৰ দেন দ্য এণ্টায়াৰ পপুলেশ্যনছ অফ আফ্ৰিকা এণ্ড চাউথ আফ্ৰিকা পুট টুগেডাৰ মানে একেলগে, অৰ্থাৎ আফ্ৰিকা আৰু চাউথ আমেৰিকাৰ যিমান মানুহ আছে গোটেইখিনি মানুহ যদি একেলগে কৰি গণনা কৰা হয়, তাতকৈও কেৱল ভাৰতবৰ্ষৰ জনসংখ্যাৰ পৰিমাণ বেছি। ইমান বেছি জনসংখ্যা ভাৰতত আছে। No one familiar with the conditions in India. No one familiar মানে পৰিচিত, যে যিসকল মানুহ পৰিচিত নহয়, উইথ দ্য কণ্ডিশ্যনছ ইন ইণ্ডিয়া, ভাৰতবৰ্ষৰ যি কণ্ডিশ্যন, যি পৰিস্থিতি, তাৰ সৈতে যিবোৰ মানুহ পৰিচিত নহয়, তেওঁলোকে কি হ'ব বুলি কৈছে, উইথ ডাউট, তেওঁলোকে সন্দেহ কৰিব। ডেট দ্য হোপ অফ দ্য পিপুল, মানুহৰ আশাবোৰ কি হয়, উইথ ডাই ইন দেয়াৰ হাংগ্ৰি হাৰ্টমেণ্টছ। আৰু যিবোৰ মানুহে ভাৰতীয় পৰিৱেশৰ লগত পৰিচিত নহয়, তেওঁলোকে সন্দেহ কৰিব যে ভাৰতীয় মানুহবিলাকৰ কি হয়, উইথ ডাই ইন দেয়াৰ হাংগ্ৰি হাৰ্টমেণ্টছ, যে মানুহবিলাকৰ যি আশা, সেই আশাবোৰ কি হ'ব, মৰি যাব, নিঃশেষ হৈ যাব। ক'ত, ইন দেয়াৰ হাংগ্ৰি হাৰ্টমেণ্টছ। হাৰ্টমেণ্টছ মানে হৈছে জুপুৰি ঘৰ, হাংগ্ৰি মানে জানাই ভোকাতুৰ, অৰ্থাৎ যিবোৰ মানুহে ভাৰতীয় পৰিস্থিতিৰ সৈতে পৰিচিত নহয়, সেই মানুহবোৰে কি বুলি সন্দেহ কৰিব, যে ভাৰতীয় মানুহবিলাকৰ যিবোৰ আশা, যিবোৰ আকাংক্ষা, সেইবোৰ কি হয়, ভোকাতুৰ অৱস্থাত সৰু সৰু জুপুৰি ঘৰৰ ভিতৰতে কি হৈ যায়, নিঃশেষ হৈ যায় বা মৰি যায়। আনলেছ পপুলেশ্যন কণ্ট্ৰল ইজ গিভেন টপ মষ্ট প্ৰায়ৰিটি। যেতিয়ালৈকে পপুলেশ্যন কণ্ট্ৰল, জনসংখ্যাৰ নিয়ন্ত্ৰণক কি কৰা নহয়, ইজ গিভেন টপ মষ্ট প্ৰায়ৰিটি। টপ মষ্ট মানে হৈছে সৰ্বোচ্চ, প্ৰায়ৰিটি মানে হৈছে অগ্ৰাধিকাৰ। যেতিয়ালৈকে আমি জনসংখ্যা নিয়ন্ত্ৰণক সৰ্বোচ্চ অগ্ৰাধিকাৰ নিদিওঁ, তেতিয়ালৈকে কি হ'ব, যিবোৰ মানুহে ভাৰতৰ যি পৰিস্থিতি তাৰ সৈতে পৰিচিত নহয়, সেইবোৰ মানুহে সন্দেহ কৰি থাকিব যে ভাৰতীয় মানুহবোৰৰ আশাবোৰ কি হয়, ভোকাতুৰ অৱস্থাত খাবলৈ নোপোৱাকৈ জুপুৰি ঘৰৰ ভিতৰতে কি হৈ যায়, নিঃশেষ হৈ যায় বা মৰি যায়। ফৰ দ্য ফাৰ্ষ্ট টাইম ইন হিউমেন হিষ্ট্ৰী, প্ৰথমবাৰৰ বাবে মানুহৰ ইতিহাসত বা প্ৰথমবাৰৰ বাবে
মানৱ জাতিৰ ইতিহাসত উই চি আমি দেখিবলৈ পাওঁ এ ট্ৰেন্সেন্ডিং কনচাৰ্ণ ট্ৰেন্সেন্ডিং মানে হৈছে অতিক্ৰম কৰি যোৱা কনচাৰ্ণ মানে হৈছে চিন্তা যে মানৱ জাতিৰ ইতিহাসত আমি প্ৰথমবাৰৰ বাবে দেখিবলৈ পাওঁ যে অতিক্ৰম কৰি যোৱা এটা চিন্তা আৰু সি কি অতিক্ৰম কৰিছে দ্য সাৰ্ভাইভেল নট জাষ্ট অফ দ্য পিপল সাৰ্ভাইভেল মানে হৈছে জীয়াই থকা নট জাষ্ট অফ দ্য পিপল বাট অফ দ্য প্লেনেট এতিয়া মানুহে কেৱল নিজেই জীয়াই থকাৰ কথা নাভাবে মানুহে লগতে কি ভাবে পৃথিৱীখনক গ্ৰহটোকো বা পৃথিৱীখনকো জীয়াই ৰখাৰ কথা চিন্তা কৰে আৰু সেইটোৱেই হৈছে অতিক্ৰম কৰি যোৱা চিন্তা We have begun to take a holistic view of the very basis of our existence. We have begun, আমি আৰম্ভ কৰিছোঁ কি আৰম্ভ কৰিছোঁ to take a holistic view. Holistic মানে হৈছে সামগ্ৰিক নহয় জানো যে আমি এতিয়া সামগ্ৰিকভাৱে চাবলৈ আৰম্ভ কৰিছোঁ কি চাবলৈ আৰম্ভ কৰিছোঁ of the very basis of our existence. Existence মানে হৈছে অস্তিত্ব বেচিছ মানে হৈছে ভিত্তি বা ভেটি যে যিখন পৃথিৱীত আমি জীয়াই থাকিম যিখন পৃথিৱীত আমাৰ অস্তিত্ব বৰ্তি থাকিব সেই পৃথিৱীখনৰ বিষয়ে আমি এতিয়া সামগ্ৰিকভাৱে চাবলৈ বা পৰ্যবেক্ষণ কৰিবলৈ আমি আৰম্ভ কৰিছোঁ The environmental problem does not necessarily signal our demise. The environmental problem এই পৰিৱেশত যে যি সমস্যাৰ সৃষ্টি হৈছে এই যে গছ কাটি পেলাইছো পৰিৱেশ ধ্বংস হৈছে ই কি নকৰে বুলি কৈছে does not necessarily signal our demise. Demise মানে হৈছে মৃত্যু এই গছ গছনিবিলাক যে কাটি পেলোৱা হৈছে পাহাৰবোৰ প্ৰকৃতি যে ধ্বংস হৈছে ই আমাক পুনপটীয়াকৈ নকয় যে ই আমাৰ মানে ই পুনপটীয়াকৈ আমাৰ মৃত্যুক মাতি নানে এই গছবিলাক কাটি পেলালে পাহাৰবিলাক খান্দি পেলালে কাইলৈ আমি মৰি নাথাকোঁ কিন্তু কি হ'ব ইট ইজ আৱাৰ পাছপৰ্ট ফৰ দ্য ফিউচাৰ ফিউচাৰ মানে গম পাইছে ভৱিষ্যত আৰু কিন্তু এই যে পৰিৱেশ যে আজি যি পৰিস্থিতিত আছে ভাল হৈ আছে বা বেয়া হৈ আছে ই কি কৰে ই আমাৰ ভৱিষ্যতৰ যি দিনবোৰ সি কেনে হ'ব সেই কথা কিন্তু ই নিৰ্ভৰ কৰে দ্য এমাৰ্জিং নিউ ৱৰ্ল্ড ভিজন এমাৰ্জিং মানে হৈছে উদীয়মান বা বাঢ়ি অহা ৱৰ্ল্ড ভিজন মানে হৈছে পৃথিৱীখনৰ প্ৰতি থকা আমাৰ যি দৃষ্টি বা দৰ্শন পৃথিৱীখনক যে আমি নতুনকৈ চাবলৈ শিকিছোঁ এতিয়া হেজ ইউচাৰ মানে হৈছে বাট দেখুওৱা ইন দ্য এৰা অফ ৰেছপনচিবিলিটি এৰা মানে হৈছে যুগ পৃথিৱীখনক যে আমি নতুন দৃষ্টিৰে চাবলৈ শিকিছোঁ নতুন ধৰণে চাবলৈ শিকিছোঁ সি কি কৰিছে আমাক এটা দায়বদ্ধতাৰ এটা যুগলৈ আমাক কি কৰিছে বাট দেখুৱাই দিছে আমি এতিয়া প্ৰকৃতিৰ প্ৰতি দায়বদ্ধ আমি পৃথিৱীখনৰ প্ৰতি আমি এতিয়া দায়বদ্ধ ইট ইজ এ হলিষ্টিক ভিউ এণ্ড ইক'লজিকেল ভিউ আৰু এই যে নতুন দৃষ্টিভংগী সেই দৃষ্টিভংগী কেনেকুৱা এইটো হলিষ্টিক সামগ্ৰিকভাৱে আমি পৃথিৱীখনক চাওঁ এণ্ড ইক'লজিকেল ভিউ আমি পৃথিৱীখনৰ যি পৰিস্থিতিতন্ত্ৰ আমি সেই হিচাপে পৃথিৱীখনক আমি আজি চাবলৈ শিকিছোঁ চিইং দ্য ৱৰ্ল্ড এজ এন ইণ্টিগ্ৰেটেড হোল আৰু আমি পৃথিৱীখনক এতিয়া কি হিচাপে চাওঁ ইণ্টিগ্ৰেটেড হোল ইণ্টিগ্ৰেটেড মানে সংযুক্ত ঐক্যবদ্ধ আৰু হোল মানে গম পাইছা গোটেই এতিয়া পৃথিৱীখনক আমি বেলেগকৈ নাভাবোঁ এতিয়া গোটেই পৃথিৱীখনক আমি ইণ্টিগ্ৰেটেড হিচাপে ভাবোঁ বা সংযুক্ত আমি ঐক্যবদ্ধ হিচাপে ভাবোঁ আজি আমাৰ দৃষ্টিভংগীত পৃথিৱীখনত মানুহ জীৱ জন্তু গছ নদী পাহাৰ পৰ্বত সকলো মিলি পৃথিৱী আমি কাৰোবাক বাদ দি পৃথিৱীখনৰ কথা চিন্তা কৰিব নোৱাৰোঁ ৰেডাৰ দেন এ ডিছ'চিয়েটেড কালেকশ্যন অফ পাৰ্টছ ডিছ'চিয়েটেড মানে হৈছে বিচ্ছিন্ন হৈ থকা যে পৃথিৱীখনক আমি এতিয়া বিচ্ছিন্ন হৈ থকা কালেকশ্যন অফ পাৰ্টছ বিভিন্ন অংশৰ কালেকশ্যন বুলি ভবাৰ পৰিৱৰ্তে সমগ্ৰ পৃথিৱীখনক আমি এক সামগ্ৰিক বিষয় হিচাপে আমি চাবলৈ আৰম্ভ কৰিছোঁ ইণ্ডাষ্ট্ৰি হেজ এ মষ্ট ক্ৰুচিয়েল ৰোল টু প্লে ইন দিছ নিউ এৰা অফ ৰেছপনচিবিলিটি দায়বদ্ধতাৰ এই যি নতুন যুগ আৰম্ভ হৈছে এই ক্ষেত্ৰত ইণ্ডাষ্ট্ৰিসমূহে অৰ্থাৎ উদ্যোগসমূহে হেজ এ মষ্ট ক্ৰুচিয়েল ৰোল টু প্লে তেওঁলোকে এটা অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব লাগিব কাৰণ আমি আগতে পাইছোঁ উদ্যোগসমূহৰ সকলোবোৰ কেঁচামাল কোনে যোগান ধৰে প্ৰকৃতিয়ে যোগান ধৰে নহয় জানো গতিকে উদ্যোগসমূহ যদি জীয়াই থাকিবলগীয়া হয় উদ্যোগসমূহ যদি চলি থাকিবলগীয়া হয় তেনেহ'লে কি হ'ব প্ৰকৃতি সুৰক্ষিত হৈ থাকিব লাগিব কাৰণ প্ৰকৃতি যদি সুৰক্ষিত হৈ নাথাকে কেঁচা সামগ্ৰী নোহোৱা হ'ব আৰু কেঁচা সামগ্ৰীৰ অভাৱ হ'লে কি হ'ব উদ্যোগসমূহ চলিব নোৱাৰা হ'ব সেইকাৰণে লেখকে কি বুলি কৈছে যে উদ্যোগসমূহ বৰ্তি থাকিব অৰ্থাৎ এই যি দায়বদ্ধতাৰ নতুন যুগ আৰম্ভ হৈছে এই ক্ষেত্ৰত আমাৰ যিসমূহ উদ্যোগ আছে সেই উদ্যোগসমূহেও যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব লাগিব হোৱাট এ ট্ৰেন্সফৰ্মেশ্যন উড বি এফেক্টেড কেনেধৰণৰ ট্ৰেন্সফৰ্মেশ্যন মানে হৈছে তোমাৰ ৰূপান্তৰ
বা পৰিৱৰ্তন যে কেনেধৰণৰ এটা পৰিৱৰ্তনে would be affected প্ৰভাৱ পেলালেহেঁতেন if যদিহে মোৰ বিজনেছমেন আৰু অধিক ব্যৱসায়ীসকলে শ্বেয়াৰ দ্য ভিউ মানে হৈছে মন্তব্য বা মতামত শ্বেয়াৰ দ্য ভিউ অফ দ্য চেয়াৰমেন অফ ডুপণ্ট কোম্পানীটোৰ যিগৰাকী চেয়াৰমেন বা CEO তেখেতৰ যি মন্তব্য সেই মন্তব্যক যদি অন্য ব্যৱসায়ীসকলেও শ্বেয়াৰ কৰিলেহেঁতেন আৰু সেই CEOজন কোন আছিলে চেয়াৰমেনজন আছিল মিষ্টাৰ এডগাৰ এছ উলাৰ্ড হু 5 years ago আৰু তেখেতৰ যিজন চেয়াৰমেনজনৰ নাম কি আছিলে মিষ্টাৰ এডগাৰ এছ উলাৰ্ড আৰু উলাৰ্ডে 5 বছৰৰ আগতেই কি কৰিছিল ডিক্লেয়াৰ্ড হিমছেল্ফ তেওঁ নিজকে ঘোষণা কৰিছিল কি বুলি ঘোষণা কৰিছিল টু বি দ্য কোম্পানীজ চিফ এনভাইৰনমেণ্টেল অফিচাৰ তেওঁ নিজকে ডুপণ্ট কোম্পানীটোৰ CEO ইয়াৰ ফুল ফৰ্মটো হৈছে চিফ এক্সিকিউটিভ অফিচাৰ মুখ্য কাৰ্যবাহী বিষয়া কিন্তু তেখেতে সেই CEO শব্দটোক তেওঁ কেনেধৰণে ব্যাখ্যা কৰিছিল চিফ এনভাইৰনমেণ্টেল অফিচাৰ অৰ্থাৎ মুখ্য পৰিৱেশ বিষয়া হি ছেইড তেওঁ কৈছিল আৱাৰ কণ্টিনিউড এক্সিষ্টেঞ্চ এজ এ লিডিং মেনুফেকচাৰাৰ মানে হৈছে উৎপাদক অৰ্থাৎ যি উৎপাদনকাৰী আমি ক'ব পাৰোঁ যে আৱাৰ কণ্টিনিউড এক্সিষ্টেঞ্চ আমাৰ যি অস্তিত্ব সেই অস্তিত্বক কণ্টিনিউ কৰিবৰ কাৰণে বৰ্তাই ৰাখিবৰ বাবে কি হিচাপে এজ এ লিডিং মেনুফেকচাৰাৰ আগশাৰীৰ উৎপাদনকাৰীৰ হিচাপে আমি আমাৰ অস্তিত্বক বজাই ৰাখিবলৈ হ'লে ৰিকুয়াৰ্ছ আমাক দৰকাৰ হ'ব হোৱাট ডেট উই এক্সেল ইন এনভাইৰনমেণ্টেল পাৰফৰ্মেঞ্চ যে আমাৰ যি পৰিৱেশ সুৰক্ষাৰ বাবে আমাৰ যি কাম যি পাৰফৰ্মেঞ্চ সেই ক্ষেত্ৰত আমি কি কৰিব লাগিব পাৰদৰ্শিতা দেখুৱাব লাগিব আমি যদি আগশাৰীৰ উদ্যোগ হিচাপে নিজকে বজাই ৰাখিবলগীয়া হয় আমি কি কৰিব লাগিব পৰিৱেশ সুৰক্ষাৰ ক্ষেত্ৰত আমি আমাৰ যি পাৰদৰ্শিতা সেই পাৰদৰ্শিতাক আমি বজাই ৰাখিব লাগিব অফ অল দ্য ষ্টেটমেণ্টছ মেড বাই মাৰ্গাৰেট থেটচাৰ ডিউৰিং দ্য ইয়াৰ্ছ অফ হাৰ প্ৰাইম মিনিষ্টাৰশ্বিপ মাৰ্গাৰেট থেটচাৰ যেতিয়া প্ৰাইম মিনিষ্টাৰ হৈ আছিল প্ৰধানমন্ত্ৰী হৈ আছিল আৰু তেখেতে প্ৰধানমন্ত্ৰী হৈ থকা বছৰকেইটাত যিসমূহ বক্তব্য আগবঢ়াইছিল none has passed so decisively into the current coin of English uses as her felicitous words felicitous মানে হৈছে যথোপযুক্ত আৰু সেই বক্তব্যসমূহত মাৰ্গাৰেট থেচাৰৰ ইংৰাজী শব্দৰ যি ব্যৱহাৰ যি প্ৰয়োগ যি যথোপযুক্ত প্ৰয়োগ সেই ক্ষেত্ৰত কোনোৱে তেওঁৰ সৈতে ফেৰ মাৰিব পৰা নাছিল আৰু সেই মাৰ্গাৰেট থেচাৰে এষাৰ বৰ গুৰুত্বপূৰ্ণ কথা কৈছিল আৰু তেওঁ কি কৈছিল no generation has a freehold on this earth পৃথিৱীৰ কোনো প্ৰজন্মই এই পৃথিৱীখনৰ ওপৰত সম্পূৰ্ণ মালিকীস্বত্ব ফ্ৰীহোল্ড মানে হৈছে সম্পূৰ্ণ মালিকীস্বত্ব যে পৃথিৱীৰ কোনো প্ৰজন্মই এই পৃথিৱীখনৰ ওপৰত সম্পূৰ্ণ মালিকীস্বত্ব লাভ কৰা নাই অৰ্থাৎ আমি এই পৃথিৱীখনৰ মালিক নহয় all we have is a life tenancy আমি কি কৰিছোঁ ইয়াত এই পৃথিৱীখনত আমি গোটেই জীৱনটোৰ বাবে কি আছোঁ টেনেন্সি মানে হৈছে ভাড়াতীয়া এই পৃথিৱীখনত আমি যিমানকেইটা দিন জীয়াই আছোঁ এই গোটেই জীৱনটোৰ বাবে আমি এই পৃথিৱীখনৰ একোজন ভাড়াতীয়াৰ দৰে যিদৰে এজন ভাড়াতীয়া এটা ঘৰত তেওঁ যিমান দিন বাস কৰে সেইখিনি সময়লৈকে তেওঁ সেই ঘৰটোৰ অধিকাৰী হৈ থাকে কিন্তু যেতিয়াই তেওঁ কি হয় কিন্তু তেওঁ তাৰ কি হৈছে স্থায়ী মালিকীস্বত্ব লাভ নকৰে গতিকে আমি পৃথিৱীত দুদিনৰ বাবে আহিছোঁ আৰু এই দুটা দিন আমি পৃথিৱীখনত ভাড়াতীয়াৰ দৰে যি দুটা দিন আমি পৃথিৱীত থাকিম সেই দিনৰ কাৰণে পৃথিৱীখন আমাৰ আমি পৃথিৱীখনৰ স্থায়ী মালিক নহয় উইথ এ ফুল ৰিপেয়াৰিং লিজ আৰু আমি এই যে পৃথিৱীখনত জীয়াই আছোঁ ভাড়াতীয়া হিচাপে আছোঁ অস্থায়ীভাৱে আছোঁ আৰু ইয়াত আমাৰ কি চৰ্তত আছোঁ আমি উইথ এ ফুল ৰিপেয়াৰিং লিজ আমি পৃথিৱীখনক সম্পূৰ্ণ ৰিপেয়াৰ মেৰামতি কৰি ৰাখিব লাগিব যিদৰে আমি এটা ঘৰত যেতিয়া বাস কৰোঁ ভাড়াতীয়া হিচাপে থাকোঁ আমি থকা সময়খিনিত কি কৰিবলগীয়া হয় ঘৰটোক ভালকৈ ৰাখিবলগীয়া হয় ঠিক সেইদৰে পৃথিৱীখনত আমি ভাড়াতীয়াৰ দৰে কাৰণ আমিতো অনন্তকাল জীয়াই নাথাকোঁ কেইদিনমানৰ বাবে জীয়াই থাকিম তাৰপিছত আমি মৰি নোহোৱা হৈ যাম যিকেইটা দিন আমি পৃথিৱীত জীয়াই থাকোঁ সেইকেইটা দিন আমি কি হ'ব লাগিব আমি পৃথিৱীখনত ভাড়াতীয়াৰ দৰে থাকিম আৰু কোনটো কণ্ট্ৰেক্টত আমাৰ সেইটো কণ্ট্ৰেক্ট যে যিমানকেইটা দিন আমি পৃথিৱীখনত জীয়াই থাকিম পৃথিৱীখনক আমি কি কৰি ৰাখিব লাগিব মেৰামতি কৰি ৰাখিব লাগিব ভাল কৰি ৰাখিব লাগিব ইন দ্য ৱৰ্ডছ অফ মিষ্টাৰ লেষ্টাৰ ব্ৰাউনে এই ক্ষেত্ৰত এষাৰ কথা কৈছিল উই হেভ নট ইনহেৰিটেড দিছ আৰ্থ ফ্ৰম আৱাৰ ফ'ৰফাদাৰ্ছ মানে হৈছে পূৰ্বপুৰুষ আমি এই পৃথিৱীখন আমি আমাৰ পূৰ্বপুৰুষৰ পৰা
পৈতৃক সূত্ৰে লাভ কৰা নাই। উই হেভ বৰ'ড ইট ফ্ৰম আৱাৰ চিলড্ৰেন, আমি আমাৰ সন্তানৰ পৰাহে এই পৃথিৱীখন ধাৰলৈ লৈছোঁ। অৰ্থাৎ আমাৰ পিছত আমাৰ সন্তান এইখন পৃথিৱীত জীয়াই থাকিব। গতিকে যিখন পৃথিৱীত আমাৰ সন্তান জীয়াই থাকিব, আমাৰ ভৱিষ্যত প্ৰজন্ম জীয়াই থাকিব, সেই পৃথিৱীখন আমি সুন্দৰ কৰি ৰাখিব লাগিব, ধুনীয়া কৰি ৰাখিব লাগিব। এইখিনি হৈছে পাঠটোৰ মূল বক্তব্য। ছাত্ৰ ছাত্ৰীসকল, দ্য এইলিং প্লেনেট দ্য গ্ৰীণ মুভমেণ্টছ ৰুল শীৰ্ষক পাঠটিৰ এইখিনি আছিল সবিশেষ আলোচনা। আশা কৰোঁ এই আলোচনাই পাঠটি বুজি পোৱাত তোমালোকক যথেষ্ট সহায় কৰিব। আৰু এই কথা মই তোমালোকক সদায় কৈ আছোঁ যে মূল পাঠটো পঢ়ি বুজি পোৱাটো তোমালোকৰ বাবে অত্যন্ত জৰুৰী বা গুৰুত্বপূৰ্ণ। বাকী আৰু যথেষ্ট আলোচনা এতিয়াও বাকী আছে, আমি কথা পাতিম। যথেষ্ট ইম্পৰ্টেণ্ট কথা আমাৰ পাতিবলগীয়া আছে, আলোচনা এতিয়াও বাকী আছে। তাৰ বাবে তোমালোকে চেনেলটোৰ সৈতে কানেক্টেড হৈ থাকিবা। বাকী ভালদৰে পঢ়িবা। শুভেচ্ছা আছে তোমালোকৰ প্ৰতি সদায়। আজিলৈ ইমানেই। থেংক ইউ।